নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম কুলদীপ শৰ্মা আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আছাম হিষ্ট্ৰী ছিৰিজৰ পাৰ্ট ফাইভ মেডেভেল হিষ্ট্ৰি অফ আছাম ফ্ৰম দ্য এডভেণ্ট অফ দ্য আহোমছ টিল দ্য ট্ৰিটি অফ য়ান ডাবু নাও ইন দ্য প্ৰিভিয়াছ ভিডিঅ' উই হেভ ষ্টাডিড ডেট হাও বিকজ অফ দি আনডমিটেবল স্পিৰিট এণ্ডকাৰেজ অফ দি আহোম ফৰ্চেছ এণ্ড অফ দেয়াৰ লিডাৰ লাচিত বৰফুকন দি আছামিছ আৰ্মি ৱাজ এবল টু ডিফিট দ্য মাইথি মুগলছ ইন দ্য ফেমাছ বেটেল অফ চৰাইঘাট বাট আফটাৰ দিছ ডিফিট হাও এভাৰ লাচিত বৰফুকন ডাইড ডিউ টু ছাম ইলনেছ এণ্ড অটন বুঢ়াগোহাঁই ডাঙৰীয়া লেফ্ট ফৰ গুৱাহাটী এতিয়া এই ভিডিঅ'টোত আমি তাৰ পাছৰ ঘটনাক্ৰমবোৰ কি কি হ'ল সেইটো পঢ়িম ঠিক আছে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ সেইটো সময়ত ৰজা আছিলে উদয়াদিত্য সিংহ ঠিক আছে আফটাৰ দ্য ফেমাছ বেটেল অফ চৰাইঘাট উদয়াদিত্য সিংহ এণ্টাৰ্ড ইনটু এ কনফ্লিক্ট উইথ দ্য দফলাছ দফলাসকলৰ লগত তেওঁৰ যুদ্ধ হৈছিলে আৰু সেই যুদ্ধত আহোম অফিচাৰ নেম সাৰাগম ৱাজ স্কিল্ড সাৰাগম নামৰ আহোম অফিচাৰ এজন ঢুকাইছিলে সেই যুদ্ধত দ্য লেটাৰ পাৰ্ট অফ উদয়াদিত্য ৰেইন ৱাজ মাৰ্কড বাই দ্য এণ্ট্ৰি অফ পৰমানন্দ বৈৰাগী এণ্ড হিজ ইনফ্লুৱেঞ্চ অভাৰ দ্য কিং পৰমানন্দ বৈৰাগী কোন আছিলে হি ৱাজ এ চন্যাসী হেইল ফ্ৰম গকুলপুৰ নিয়ৰ বৃন্দাবন ইট ইজ ছেইড ডেট হি কুড পাৰফৰ্মলছ এণ্ড উদয়াদিত্য সিংহ ৱাজ ভেৰি মাছ চামড এণ্ড ইমপ্ৰেছড বাই দ্য প্ৰাৱেছ অফ দ্য চন্যাসী ছ' এইটো কয় যে পৰমানন্দ সন্য়াসীয়ে মিৰাকছ কৰিব পাৰিছিলে আৰু উদয়াদিত্য সিংহ খুব ইমপ্ৰেছ হৈছিলে তেওঁৰ নলেজ আৰু তেওঁৰ সেই এবিলিটিবিলাকৰ পৰা দ্য কিং উদয়াদিত্য সিংহ বি কেম গ্ৰেটলি ডিভ'টেড টু হিম এণ্ড কনচিডাৰ্ড পৰমানন্দ বৈৰাগী হিজ গুৰু ছ' পৰমানন্দ বৈৰাগীক তেওঁ নিজৰ গুৰু হিচাপে মানি ল'লে দেবেৰা হাজৰিকা হু ৱাজ দ্য ছন অফ খাৰাগম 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 কোন আছিলে খাৰাগম সেই আহোম অফিচৰজন আছিলে যিজনে দফলাসকলৰ লগত যুদ্ধখনত মৃত্যুবৰণ কৰিছিলে তেওঁৰ পুত্ৰ দেবেৰা হাজৰিকা এণ্ড হি হেল্ড দ্য পজিশ্যন অফ দ্য কমাণ্ডাৰ অফ ওৱান থাউজেণ্ড মেন চ' হাজৰিকাসকলে এক হাজাৰ শূন্য কমাণ্ডাৰৰ পজিশ্যনত আছিলে ছ' দেবেৰা হাজৰিকাই কি কৰিলে হি ৱানটেড টু ষ্টপ দ্য ইনফ্লুৱেঞ্চ অফ পৰমানন্দ বৈৰাগী অ'ভাৰ দ্য কিং তেওঁ পৰমানন্দ বৈৰাগীৰ যিটো ইনফ্লুৱেঞ্চ বাঢ়ি বাঢ়ি গৈ আছিলে সেই ইনফ্লুৱেঞ্চটো কমাবলৈ চেষ্টা কৰিলে আৰু সেইকাৰণে তেওঁ এটা কনস্পিৰেচি কৰিলে দেবেৰা এলং উইথ চাৰুগোহাঁই দ্য য়াংগাৰ ব্ৰাদাৰ অফ উদয়াদিত্য সিংহ এণ্ড থ্ৰী আদাৰ ডাঙৰীয়াছ মেড এ প্লেন টু এছাচিনেট উদয়াদিত্য এণ্ড প্লেচ চাৰুগোহাঁই অন দ্য থ্ৰোন এতিয়া চাৰুগোহাঁই কোন আছিলে চাৰুগোহাঁই উদয়াদিত্য সিংহৰ সৰু ভাতৃ আছিলে চাৰুগোহাঁইৰ লগত প্লেনিং কৰিলে দেবেৰাই দেবেৰা হাজৰিকাই যে মিলি পেলাই উদয়াদিত্য সিংহক এছাছিনেট কৰিব ইন নৱেম্বৰ ছিক্সটিন চেভেণ্টি টু চাৰুগোহাঁই এণ্ড দেবেৰা এলং উইথ দিয়াৰ ছাপৰ্টাৰ্ছ ফুল্লী আৰ্মড এপ্ৰ'চ দ্য পেলেছ এট মিড নাইট আফটাৰ চাম ৰেজিষ্টেঞ্চ দ্য ৰয়েল গাৰ্ডছ লষ্ট দ্য ফাইট এণ্ড উদয়াদিত্য সিংহ এণ্ড পৰমানন্দ সন্য়াসী ৱেৰ কেপচাৰ্ড উদয়াদিত্য সিংহ ৱাজ লেটাৰ পুট টু ডেথ ছ' মাজনিশা দেবেৰা হাজৰিকা চাৰুগোহাঁই আৰু তেওঁলোকৰ ছাপৰ্টাৰখিনিয়ে ৰয়েল পেলেছত আক্ৰমণ কৰিলে যেতিয়া উদয়াদিত্য সিংহ শুই আছিলে সেইটো সময়ত গৈ তেওঁক বিচনাতে ধৰিলে তাৰপিছত উদয়াদিত্য সিংহ আৰু পৰমানন্দ বৈৰাগী দুয়োজনকে কেপচাৰ কৰি উদয় আদিত্য সিংহক তাতেই এক্সিকিউট কৰিলে দেবেৰা হাজৰিকা টৰ্চাৰ্ড এণ্ড পুত পৰমানন্দ সন্য়াসী থ্ৰু ভেৰিয়াছ হিউমিলিয়েচনছ এণ্ড লেটাৰ কিল হিম ছ' পৰমানন্দ সন্য়াসীক লগালগ নামাৰিলে তেওঁক খুব টৰ্চাৰ দিলে আৰু তাৰপিছত তেওঁৰ হত্যা কৰিলে ছ' এই ঘটনাটোৱে দিছ ইঞ্চিডেণ্ট ষ্টাৰ্টেড দি এৰা অফ মিনিষ্টৰিয়েল ডিক্টেটৰশ্বিপ ইন দ্য আহোম ডাইনেষ্টি ইয়াৰ পৰা খুব দহ বছৰমানলৈ খুব উইক ৰজা আহিলে আৰু মিনিষ্টাৰবোৰ ভাৰ্চুৱেলী দে ৱেৰ দ্য কিং মেকাৰ এণ্ড দে ৱেৰ দ্য কিং ডেমচেলছ মানে তেওঁলোক নিজেই ৰজাৰ নিচিনা আছিলে আৰু ৰজাবোৰ যোনবিলাক যোনবোৰ ৰজাক ৰাজগদিত বহাইছিলে তেওঁলোক জাষ্ট এজ এ পাপেট ৰুলাৰ আছিলে ঠিক আছে ত' নেক্সট আহিলে শুক্লাংফা হি এছেণ্ডেড দ্য থ্ৰোন ইন ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি টু এণ্ড ৰুল্ড আপ টু ছিক্সটিন হাণ্ড্ৰেড চেভেণ্টি ফ'ৰ অলছ' নোনে শাৰুগোহাঁই আৰু ৰামধ্বজ সিংহ চ' শ্বাৰুগোহাঁই উদয়াদিত্য সিংহক হত্যা কৰি নিজে ৰজা হ'ল ইন ছিক্সটিন হাণ্ড্ৰেড ছেভেণ্টি টু নেবেৰা হাজৰিকা দ্য ৰিং লিডাৰ অফ দি কনস্পেৰিচি টু এছাচিনেট উদয়াদিত্য সিংহ ৱাজ ডিচেটিছফাইড উইথ দ্য পজিশ্যন হি ডিজায়াৰড দ্য বৰবৰুৱা প'ষ্ট বাট ৰামাধছ এপইণ্টেড হিজ ট্ৰাষ্টেড ফলৱাৰ ঘোঁৰা কোঁৱৰ বৰবৰুৱা ইন ডেট পষ্ট চ' দেবেৰা হাজৰিকাৰ গোটেই এই ষড়যন্ত্ৰটো নিজৰ পাৱাৰ বঢ়াবলৈতো কৰিছিলে নিজৰ পাৱাৰ নিজৰ পজিশ্যন বঢ়াবলৈ কৰিছিলে কিন্তু তেওঁ সেইটো নাপালে কাৰণ ৰামধ্বজ সিংহই তেওঁৰ খুব ক্ল'জ ফলোৱাৰ ঘোঁৰা খোৱা ঘোঁৰা কোঁৱৰ বৰবৰুৱাক পজিশ্যনটো দিলে বৰবৰুৱাৰ সেই বৰবৰুৱাৰ পজিশ্যনটো দেবেৰা হাজৰিকাই বিচাৰিছিলে ত' দেবেৰা হাজৰিকাই কি কৰিলে হি হেছ আনাডাৰ কনসপিৰেচি দেয়াৰ ফৰ দেবেৰা কনস্পায়াৰ এগেইনষ্ট ঘোঁৰা কোঁৱৰ বৰবৰুৱা এণ্ড ট্ৰিক্ড হিম ইন এ কনস্পিৰেচি এণ্ড গট হিম ৰিমুভ ফ্ৰম দ্য অফিচ বাই দ্য কিং চ' কনস্পিৰিচি কৰিলে আৰু ঘোঁৰা খো ঘোঁৰা কোঁৱৰ বৰবৰুৱাক অফিচৰ পৰা আঁতৰাই পঠালে দ্য কিং ডেন এপইণ্টেড দেবেৰা এছ বৰবৰুৱা এণ্ড হিজ নেফিউ এছ বৰগোহাঁই দেবেৰা বৰবৰুৱা হ'ল আৰু তেওঁৰ নেফিউ বৰগোহাঁই হ'ল মানে গোটেইখিনি পাৱাৰ এতিয়া তেওঁলোকৰ হাততে আছিলে ইন ছিক্সটিন চেভেণ্টি ফ'ৰ ৰামাধ্বজ ফেইল চিৰিয়াছলি ইল এণ্ড দ্য ছাকচেচন ইছ্যু ৱাজ এ কনচাৰ্ণ চ' ৰামাধ্বজ সিংহৰ খুব গা বেয়া হ'ল ইন ছিক্সটিন চেভেণ্টি ফ'ৰ চ' তেওঁ ভাবিলে যে তেওঁ আৰু বেছিদিন নাবাচিব চ' সেইটো সময়ত ৰামধৰ সিংহই কি ডিচিশ্যন ল'লে তেওঁ ডিচিশ্যন ল'লে যে মানে তেওঁ ঢুকোৱাৰ আগতে নেক্সট ৰজা কোন হ'ব সেইটো কথা ডিচাইড কৰি থৈ যাব ছ' সেইকাৰণে ৰামধৰ সিংহই সকলো হাই অফিচিয়েলছ হাই নভেলচক মাতিলে য'ত দেবেৰা হাজৰিকা দেবেৰা বৰবৰুৱাও আছিলে আৰু তাৰপিছত তেওঁ ছাজেষ্ট কৰিলে কালিয়া গোহাঁইক নেক্সট ৰজা পাতিব বুলি কালিয়াগোহাঁই কোন কালিয়া গোহাঁই ৱাজ দ্য চন অফ উদয়াদিত্য সিংহ চ' উদয়াদিত্য সিংহৰ পুত্ৰক নেক্সট ৰজা পাতিবলৈ ক'লে অল দ্য নভেলছ এক্সপ্ৰেছ দেয়াৰ উইলিংনেছ টু এভাইড বাই দ্য ৰেকমেণ্ডেশ্যনছ অফ দ্য কিং বাট দেবেৰা অপ'জড দ্য ইভালুয়েশ্যন অফ কালিয়া গোহাঁই এজ কিং বিকজ হিছ ডেট কালিয়া গোহাঁই মাইথ প্ৰুভ টু বি হষ্টাইল টুৱাৰ্ডছ দেবেৰা ইন দ্য ফিউচাৰ চ' বাকী চব ন'বেলছ চব অফিচাৰ্চে মানি ল'লে সিহঁতৰ কোনো আপত্তি নাছিলে আপত্তি আছিলে যদি দেবেৰা বৰবৰুৱাৰ আছিলে কাৰণ দেবেৰা বৰবৰুৱাই ভাবিছিলে যে যদি কালিয়াগোহাঁই ৰজা হয় তেওঁ নিজৰ মন মানি চলাব নোৱাৰিব তেওঁৰ হাতৰ পৰা পাৱাৰটো গুচি যাব আৰু সেইকাৰণে তেওঁ কালিয়াগোহাঁই ৰজা হ'ব দিব খোজা নাছিলে চ' তেওঁ কি কৰিলে ছ' দেবেৰা কনস্পায়াৰ্ড আনাডাৰ প্লেন হি চামন অল দ্য ফুকনছ এণ্ড হাজৰিকাছ টু দ্য কিংছ চেম্বাৰ এণ্ড কিল্ড ওৱান বাই ওৱান টুৱেণ্টি ফ'ৰ হাজৰিকাছ এণ্ড অল দ্য ফুকনছ চ' দেবেৰাই কি কৰিলে দেবেৰাই সকলো হাজৰিকা আৰু ফুকনসকলক মাতিলে মাজনিশা যে তেওঁ কৈ পঠিয়ালে যে ৰজাই কিবা ইম্পৰ্টেণ্ট জৰুৰী কামত মাতিছে চ' সকলো আহিলে আৰু বুদ্ধি কৰি ট্ৰেক কৰি এজন এজনকৈ চৌব্বিছজন হাজৰিকা আৰু যিমানবোৰ ফুকন আছিলে সকলোকে মাৰি পেলালে এক নিশাতে আৰু সেই চব পষ্টত তেওঁ নিজৰ ফলোৱাৰবিলাকক দিলে পিছত দিছ একশ্যন ৱাজ টু মাছ ফৰ দ্য কিং টু বিয়াৰ এণ্ড দ্য কিং আস্ক নাৰায়ণ খনিকৰ ফুকন টু ফিনিছ দেবেৰা বাট দেবেৰা ৰিচিভ দিছ ইনফৰ্মেশ্যন ফ্ৰম ওৱান অফ ই স্পাইচ এন কিল্ড নাৰায়ণ খনিকৰ ফুকন ইনষ্টেড নাৰায়ণ খনিকৰ ফুকনক পঠাইছিলে ৰজাই দেবেৰাক হত্যা কৰিবলৈ কিন্তু দেবেৰা বহুত স্মাৰ্ট আছিলে তেওঁ অলৰেডি বহুত স্পাইচ গোটেই ৰাজমহলত লগাই থৈছিলে আৰু সেই স্পাইচবোৰে তেওঁক চব খবৰ দি থাকে স্পাইচ মানে জাচুছ ঢেৰ জাচুচ আছিলে চ' কোনোবা এজন জাচছে খবৰ দি দিলে যে নাৰায়ণ খনিকৰ ফুকন গৈ আছে আপোনাক হত্যা কৰিবলৈ চ' দেবেৰা ৱাজ প্ৰিপেয়াৰ্ড এণ্ড হি কিল্ড নাৰায়ণ খনিকৰ ফুকন ইনষ্টেড দেবেৰা বৰবৰুৱাৰ দেন পয়জন ৰামাধ সিংহ এণ্ড কিল ধিম ৰামাধ সিংহকো পয়জন দি মাৰি পেলালে নেক্সট কোন ৰজা হ'ল নেক্সট ৰজা হ'ল চুহুং সি ৰুল ফ্ৰম ছিক্সটিন চেভেণ্টি ফ'ৰ টু ছিক্সটিন চেভেণ্টি ফাইভ এক বছৰ ৰাজ কৰিছিলে চুহুং ৱাজ ইনষ্টল্ড এজ এ আহোম কিং বাই দেবেৰা বৰবৰুৱা আফটাৰ হি পয়জন ৰামাধ সিংহ হিজ ৰেইন ৱাজ কেৰেক্টাৰাইজড বাই এট্ৰচিটিছ কমিটেড বাই মিনিষ্টাৰ দেবেৰা বৰবৰুৱা ভাৰ্চুৱেলি ডেবেৰা বৰবৰুৱাই ৰুল কৰি আছিলে হি ৱাজ দ্য কিং হিমছেল্ভ আৰু চুহুংক জাষ্ট এজ এ পাপেট ৰুলাৰ বহাইছিলে ফাইনেলি চুহুং ডিচাইডেড টু গেট ৰিড অফ দেবেৰা এণ্ড পুট এণ্ড এণ্ড টু হিজ ৰেইন অফ টাইৰেণী বাট দেবেৰা বৰবৰুৱা অমাৰ্ট ইট দ্য কিং এণ্ড পইজন হিম ছ' চুহুঙে এদিন ডিচাইড কৰিলে যে আৰু নহ'ব এনেকৈ হ'ব দিব নোৱাৰি চ' হি ট্ৰাই টু ষ্টপ দেবেৰা বাট দেবেৰা ৱাজ টু স্মাৰ্ট এণ্ড টু পাৱাৰফুল বাই নাও ছ' দেবেৰা বৰবৰুৱাই তেওঁক পয়জন দি মাৰি পেলালে দুজন এতিয়ালৈকে হত্যা কৰিলে আৰু উদয়াদিত্য সিংহৰ হত্যাও দেবেৰা বৰবৰুৱাই কৰা বুলিয়েই কয় চ' তিনিজন হ'ল এতিয়ালৈকে গোবৰ ৰজা নেক্সট আহিলে হি ৰুল ফ্ৰম ছিক্সটিন চেভেণ্টি ফাইভ টু ছিক্সটিন চেভেণ্টি ফাইভ হি ৰুল অ'নলি ফৰ থ্ৰী উইক্স নট ইভেন এ মান্থ ছ' হু ৱাজ গোবৰ ৰজা গোবৰ ৱাজ দ্য কিং অফ আহোম কিংডম ফ্ৰম এ ডিউৰেশ্যন অফ এবাউট থ্ৰী উইক্স হি ৱাজ দ্য ফাৰ্ষ্ট কিং ফ্ৰম টুংখুঙীয়া লাইন অফ আহোম ডাইনেচটি এণ্ড দ্য ফাদাৰ অফ গদাধৰ সিংহ ইম্পৰ্টেণ্ট কুৱেশ্যন হয় মনত ৰাখিব তেওঁ টুংখুঙীয়া লাইনৰ প্রথমগ রজা আসে এই কোয়েশন সুদে হু ওয়াজ দ্য ফার্স্ট কিং ফ্রম টুংখুংিয়া ডাইনেস্টি বহুতে গদাধর সিংহ লিখে বট যদি অপশনত গোবর রজা থাকে তেন আপোনালোকে গোবৰ ৰজা দিব গোবৰ ওয়াজ দ্য লাষ্ট কিং ইনস্টল বাই ডেবে বৰবৰুৱা আফটা ইনষ্টলিং গোবর অন দা থ্ৰোন ডেবে এজিউমড ডিকটেটরিয়াল পাৱাৰ হি ওয়াজ জাস্ট এ পাপেট কিং সো মই কই আগতে সো মেইন সকলোখিনি পাৱাৰ দেবেৰা বৰবৰুৱাৰ হাততেই আছিলে আৰু গোবৰ ৰজা হওক চুহুং হওক দেৱেৰ অল জাষ্ট পাপেট ৰোলাৰ্ছ দেবেৰা কমিটেড এ চিৰিজ অফ কল্ড ব্লাডেড মাৰ্ডাৰ্ছ অফ হিজ অপোনেণ্টছ এণ্ড ৰাইভেলছ দেবেৰা অলছ' কনছপায়াৰ টু গেট ৰিড অফ অটন বুঢ়াগোহাঁই এণ্ড লালুখোলা বৰফুকন এইটো সময়ত অটন বুঢ়াগোহাঁই আৰু লালু খোলা বৰফুকন গুৱাহাটীত আছিলে গুৱাহাটীত ষ্টেচনত আছিলে কাৰণ শৰাইঘাট যুদ্ধৰ পাছত আহোমসকলে ভাবিছিলে যে মোগলছ মে' ৰিটাৰ্ণ এগেইন ঔৰংগজেবে ৰে ইনফৰ্চমেণ্ট পথাই আকৌ এটেক কৰিব পাৰে বুলি ভাবি অটন বুঢ়াগোহাঁই আৰু লালুক হোলা বৰফুকন গুৱাহাটীতে ৰৈ আছিলে আৰু এই সময়তে দেবেৰা বৰবৰুৱাই ইয়াতে আপোনাৰ কেপিটেলত এইবোৰ কাণ্ড কৰি আছিলে অটন বুঢ়াগোহাঁই গট ইনফৰ্ম এবাউট দেবেৰাছ কনস্পিৰেচি এন ইন এপ্ৰিল ছিক্সটিন ছেভেণ্টি ফাইভ মাৰ্চ টুৱাৰ্ডছ ঘৰগাঁও টু এক্সিকিউট দেবেৰা ব'থ গভৰু ৰজা এণ্ড দেবেৰা বৰবৰুৱা ৱেৰ কেপচাৰ্ড এণ্ড পুট টু ডেথ এণ্ড দিছ এণ্ড ডেড দ্য টাইৰেণ্টছ ডিক্টেটৰ ৰুল চ' অটন বুঢ়াগোহাঁই গম পালে গোটেই কনস্পিৰেচিটো দেবেৰাই কি কৰি আছে এণ্ড তেওঁ আহিলে গুৱাহাটীৰ পৰা আহি দেবেৰাক এক্সিকিউট কৰিলে ছ' নেক্সট কোন ৰজা হ'ল চুজিনফা ছিক্সটিন চেভেণ্টি ফাইভ টু ছিক্সটিন চেভেণ্টি চেভেন অটন বুঢ়াগোহাঁই ইনষ্টল হিম অন দ্য থ্ৰোন আফটাৰ ৰিমোভিং দেবেৰা বৰবৰুৱা ফ্ৰম পাৱাৰ এণ্ড ডিপ'জিং দ্য প্ৰিভিয়াছ কিং গোবৰ ৰজা বাই নাও অটন বুঢ়াগোহাঁই পাৱাৰ হেজ ইনক্ৰিজড এলট ট্ৰেমেণ্ডাছলি মানে অটন বুঢ়াগোহাঁই খুব শক্তিশালী হৈ গৈছিলে এইটো সময়লৈকে কাৰণ দেবেৰাও নাই এতিয়া আৰু দেবেৰাৰ যিসকল ফলোৱাৰছ আছিলে তেওঁলোককো অতন বুঢ়াগোহাঁইয়ে মানে উলিয়াই দিছিলে ছ' দ্য আদাৰ নভেলছ এণ্ড অফিচাৰ্ছ ডিছলাইক দ্য গ্ৰয়িং পাৱাৰ অফ অটন বুঢ়াগোহাঁই চ' দ্য নভেলছ ট্ৰাইড টু ক্ৰিয়েট ডিছ কৰ্ড বিটুইন দ্য কিং এণ্ড অটন বুঢ়াগোহাঁই ছ' বাকীসকল নভেলছ আৰু অফিচাৰ্চে এই কথাটো সহ্য কৰিব পৰা নাছিলে অটন বুঢ়াগোহাঁইৰ যিটো ইনক্ৰিজিং পাৱাৰ হৈছিলে ইনক্ৰিজিং ষ্টেটাছ হৈছিলে সেইটো আৰু সেইকাৰণে তেওঁলোকে প্লেনিং কৰি ৰজা আৰু অটন বুঢ়াগোহাঁই যোন প্ৰাইম মিনিষ্টাৰ আছিলে ৰজা আৰু প্ৰাইম মিনিষ্টাৰৰ মাজত মতভেদ সৃষ্টি কৰিলে ছ' চোন দ্য কিং ষ্টাৰ্টেড টু ডিফাই দ্য অথৰিটি অফ অটন বুঢ়াগোহাঁই হুইচ ৰিজাল্টেড ইন হেড এণ্ড কলিছন বিটুইন বোথ ছাইডচ কিং আৰু অটন বুঢ়াগোহাঁইৰ মাজত কাজিয়া সৃষ্টি হ'ল দ্য কিং ছাকচেছফুলি ডিফেণ্ডেড দ্য ফাৰ্ষ্ট অনট অফ অটন বুঢ়াগোহাঁই ফ'ৰ্চেছ বাট লষ্ট দ্য বেটেল অফ চীনাতী টু দ্য কম্বাইন ফ'ৰ্চেছ অফ অটন বুঢ়াগোহাঁই এণ্ড লালুক হোলা বৰফুকন প্ৰথমবাৰ কিঙে ছাকচেছফুলি ডিফেণ্ড কৰিছিলে কিন্তু নেক্সট যোনখন যুদ্ধ হৈছিলে চীনাতালিত তাতে অটন বুঢ়াগোহাঁই আৰু লালুক হোলা বৰফুকনৰ কম্বাইন ফ'ৰ্ছে ৰজাক হৰুৱাইছিলে ৰজা কোন আছিলে ৰজা আছিলে চুজিনফা চুজিনফা লজ দ্য বেটেল ডিপ'ষ্ট এণ্ড ব্লাইণ্ডেড চাম চৰ্চেছ টে ডেট হি কমিটেড ছুইচাইড চ' চুজিনফাক অন্ধ কৰি দিয়া হৈছিলে তাৰপিছত তেওঁ ঢুকাই গ'ল কিছুমানে কয় কিছুমান ক্ৰনিকেলছত লিখা আছে যে তেওঁ ছুইচাইডো কৰিছিলে ছুইচাইড কৰিছিলে মানে চুজিনফাৰ পিছত কোন আহিলে ছুদাইফা অৰ তেজসিংহ ফ্ৰম দ ইয়াৰ ছিক্সটিন চেভেণ্টি চেভেন টু ছিক্সটিন চেভেণ্টি নাইন ৱিটনেছ দ্য পাৱাৰ ষ্ট্ৰাগল বিটুৱিন অটন বুৰাগোহাঁই এণ্ড লালু খোলা বৰফুকন অটন বুঢ়াগোহাইল ইনষ্টুদা ইন দ থ্ৰোন আফ্টাৰ ডিপজিং দ কিং চুজিনফা হিজ ৰেইন ৱিকনেছ দা এণ্ড অফ মিনিষ্টৰিয়েল সুপ্ৰিমেচি অফ অটন বুৰাগোহাই এণ্ড ৰাইজ অফ লালু খা বৰফুকন লালুখোলা বৰফুকনৰ কথা মই আগৰ ভিডিঅ'টোত কৈছোঁ আকৌ এবাৰ কৈ দিওঁ তেওঁ কোন আছিলে হি ৱাজ দি এল্ডাৰ ব্ৰাদাৰ অফ লাচিত বৰফুকন দি আহোম ভাইচ ৰয় অৱ গুৱাহাটী এজ দ্য ৰিয়েল অথৰিটি ইন দ্য ৰয়েল ক'ৰ্ট চুদইফাৰ সময়ত লালুক হোলা বৰফুকন আৰু অটন বুঢ়াগোহাঁইৰ মাজত পাৱাৰ ষ্ট্ৰাগল এটা হৈছিলে যে কোন সেই প'ষ্টটো পাব আৰু সেই পাৱাৰ ষ্ট্ৰাগলত লালুকোলা বৰফুকনে কি কৰিছিলে লালুখোলা বরফুকন এলং উইথ হিজ অঙ্কল বাদুলি ফুকন মেড এ সিক্রেট পেকড উইথ মোগল প্রিন্স মোহাম্মদ আজাম মহম্মদ আজাম কোন আছিলে হি ওয়াজ দ্য সন অফ ঔরঙ্গেব সো মুহম্মদ লগত এটা সিক্রেট পেকড কৰিলে লালু খোলা বরফুকন আর অঙ্কল বাদুলি ফুকনে পেকটু কি আছিলে ডেট হি উউড এবান্দন দ্য গেৰিছন অফ গুৱাহাটী অন দ্য কণ্ডিশ্যন ডেট দ্য মুগলছ মাষ্ট ইনষ্টল হিম এজ দ্য কিং অফ আছাম ছ' তেওঁ কি কৰিলে তেওঁ নিজে ৰজা হোৱাৰ আশাত গুৱাহাটী এৰি দিলে মোগলসকলৰ মোগলসকললৈ এণ্ড দ্য মোগলছ কেম এণ্ড কেপচাৰ্ড গুৱাহাটী এগেইন চ' তেওঁ ৰজা হোৱাৰ আশাত নিজৰ মাতৃভূমিৰ লগত গাদ্দাৰী কৰিছিলে লালুখোলা বৰফুকনে দ্য পাৱাৰ ষ্ট্ৰাগল উইচ ষ্টাৰ্টেড ডিউৰিং চুডৈফাছ ৰেইন বিটুইন অটন বুঢ়াগোহাঁই এণ্ড লালুখোলা বৰফুকন উইটনেষ্ট দ্য লেটাৰ মানে লালুখোলা বৰফুকন ইমাৰ্জ ভিক্টৰিয়াছ বাট এট দ্য প্ৰাইচ অফ ছাৰেণ্ডাৰিং ল'ৱাৰ আছাম এণ্ড গুৱাহাটী টু দ্য মোগলছ ল'ৱাৰ আছাম আৰু গুৱাহাটী মোগলছক দি দিলে লালুকোলা বৰফুকনে নিজৰ স্বাৰ্থৰ কাৰণে ছ' হি ট্ৰেচাৰিয়েছলি চাৰেণ্ডেড দ্য গেৰিছন অফ গুৱাহাটী টু মোগলছ এণ্ড হেল্থ অটন বুঢ়াগোহাঁই কেপ্টিভ অটন বুঢ়াগোহাঁইক লালুখোলা বৰফুকনে জানিছিলে যে তেওঁ অকলে উৰাব নোৱাৰে বিকজ অটন বুঢ়াগোহাঁই বাই দিছ টাইম হেজ বিকাম টু পাৱাৰফুল এণ্ড টু ইম্পৰ্টেণ্ট ছ' হি নিউ ডেট হি কে নট ডিফিট অটন বুঢ়াগোহাঁই এল'ন চ' তেওঁ মোগলসকলৰ সহায় ল'লে আৰু অতন বুঢ়াগোহাঁই কেপচাৰ কৰিলে আৰু পাছত এক্সিকিউটো কৰিলে চুদৈফা এফৰ্টছ টু ৰি এষ্টাব্লিছ হিজ অথৰিটি এণ্ড ব্ৰীং দ্য এম্বিচিয়াছ লালুখোলা বৰফুকন টু জাষ্টিছ ফৰ হিজ ট্ৰেচাৰী এগেইনষ্ট হিজ মাদাৰলেণ্ড এণ্ড কলাবৰেশ্যন উইথ দ্য মুগলছ ফাইনেলি লেড টু হিজ অ'ন একজিকিউচন বাই লালুখোলা চুদৈফাই চেষ্টা কৰিছিলে লালুখোলা বৰফুকনৰ ৰখাবলৈ কিন্তু বাই দিছ টাইম লালুকুলা বৰফুকন হেজ বিকাম টু পাৱাৰফুল হি অলসো হ্যাড দ্য বেকিং অফ দ্য মুগলস সো সুদৈফা কুড ডু মা সো সুদৈফাক ফাইনেলি লালহ বরফকানে ধরলে আর এক্সিকিউট করলে হিজরেন ইজ রিমার্কেবল ফর দ্য ডেভেলপমেন্ট অফ বোকা টাউন এন্ড দ্য কনস্ট্রাকশন অফ শিল হাকু শিল হাকু এই ইম্পর্টেন্ট হয় বোকা টাউন আর শিল হাকু কোনে কনস্ট্রাকশন করেছিল সুদৈা ঠিক আছে সো সুদৈফার পাস লালুখোলা বৰফুকনে বহুত এট্ৰচিটিছ চলালে বাকীবোৰ নভেলছ আৰু তেওঁৰ যোনবোৰ ৰাইভেল আছিলে তেওঁলোকৰ ওপৰত দ্য বুঢ়া গোহাঁই চৰি তাৰপিছত ৰজা কোন হ'ল তাৰপিছত ৰজা হ'ল চুলিক ফা ইন ছিক্সটিন চেভেণ্টি নাইন এণ্ড হি ৰুল্ড আপ টু ছিক্সটিন এইট্টি ওৱান চুলিক ফা দেয়াৰ আফটাৰ এচেণ্ডেড দ্য থ্ৰোন এণ্ড টুক দ্য নেম ৰত্নাধ্বজ সিংহ ৰত্নাধ্বজ সিংহ বুলিও জানিছিলে তেওঁক আৰু এটা নাম আছিলে তেওঁৰ হি ৱাজ পপুলাৰলি নৌন এজ ল'ৰা ৰজা আৰু বয় কিং বিকজ হি এচেণ্ডেড দ্য থ্ৰোন এট এ ভেৰি য়ং এজ অফ অ'নলি ফৰ্টিন ইয়াৰ্চ চৈধ্য বছৰ বয়সতে তেওঁৰ ৰজা হৈছিলে এট্ৰচিটিছ কমিটেড বাই লালুখলা বৰফুকন হু হেল দ্য ৰিয়েল অথৰিটি বিহাইণ্ড দ্য থ্ৰোন ইন হিজ নেম ডিউৰিং দিছ টাইম ঠিক আছে দ্য বৰফুকন হেড বিকাম টু পাৱাৰফুল বাই দেন এণ্ড ষ্টাৰ্টেড এজিউমিং দ্য হাইষ্ট পজিশ্যন হুইচ ৱাজ এঞ্জয়েড আৰ্লিয়াৰ বাই অটন বুঢ়াগোহাঁই এণ্ড প্ৰায়ৰ টু হিম ডেবেৰা বৰবৰুৱা দেবেৰা বৰবৰুৱা অটন বুঢ়াগোহাঁইৰ যেনেকুৱা পাৱাৰ আছিলে ঠিক সেনেকুৱাই এতিয়া লালুখোলা বৰফকণৰ পাৱাৰ হ'ল ডিউৰিং হিজ ৰেইন ইন অৰ্ডাৰ টু প্ৰিভেণ্ট এনি কনট্ৰভাৰ্চিজ টু ৰিমুভ অল পচিবল ৰাইভেলছ ল'ৰা ৰজা মেইম্ড অৰ কিল চেভাৰেল হাণ্ড্ৰেড অফ ডি চেণ্ডেণ্টছ অফ ফৰ্মাৰ কিংছ ল'ৰা ৰজাই কি কৰিছিলে যাতে অন্য কোন ৰাজগদ্ৰিক মানে অন্য কোন ৰজাই নাইবা প্ৰিন্সে তেওঁক চেলেঞ্জ কৰিব নোৱাৰে ফৰ দ্য থ্ৰোন তেওঁ কি কৰিছিলে সকলো আহোম প্ৰিন্স আৰু যিসকল আছে হাই নবেলছসকল বিশেষকৈ প্ৰিন্স ৰয়েল ব্লাডৰ যোনবোৰ প্ৰিন্স আছিলে তেওঁলোকক ধৰিলে আৰু সকলোকে ডিচফিগাৰ কৰিলে মানে কাৰোবাৰ চকু উলিয়াই দিলে কাৰোবাৰ হাত কাটি দিলে তেনেকুৱা ডিচফিগাৰ কৰি দিলে বিকজ হি মেড এ ৰোল ডেট ন' কিং উইথ এ ডিজএবিলিটি কেন বিকম চৰি ন' প্ৰিন্স উইথ এ ডিছএবিলিটি কেন বিকম দ্য কিং কোনো প্ৰিন্স ডিজএবিলিটি থকা প্ৰিন্স ৰজা হ'ব নোৱাৰে সেইটো কৈ পেলাই তেওঁ চবৰে চবকে ডিজএবল কৰিলে কিবা কিবি কৰিলে মানে মিউটিলেশ্যন অফ আহোম প্ৰিন্সেছ কিন্তু সেইটো সময়ত এজন প্ৰিন্স বাছি গৈছিলে চুলিক্ফাৰ পৰা সেই প্ৰিন্সজনৰ নাম কি আছিলে হিজ নেম গদাপী তেওঁ পল মানে এস্কেপ কৰি গৈছিলে আৰু সেইকাৰণে তেওঁক ধৰিব নোৱাৰিলে আৰু তেতিয়া তেওঁ এস্কেপ কেনেকৈ কৰিছিলে তেওঁক মানে এস্কেপ কৰিব কেনেকৈ সক্ষম হৈছিলে ডিউ টু দ্য ইফৰ্টছ অফ দিছ ইণ্ডাষ্ট্ৰিয়াছ ৱাইফ জয়মতী কৌৰী হুৰিফিউজ টু ডিভল্ছ এনি ইনফৰ্মেশ্যন ৰিগাৰ্ডিং হাৰ হাজবেণ্ডছ হুৱেৰ এবাউটছ ইভেন ইন দ্য ফেচ অফ টৰ্চাৰ্ছ ইনফ্লিকটেড বাই দ্য হেঞ্চমেণ্ট অফ ল'ৰাৰ ৰজা যেতিয়া ল'ৰা ৰজা চুলিক ফাই গম পালে যে গদাপানী এস্কেপ কৰি গৈছে চ' তেওঁ কি কৰিলে তেওঁ গদাপানীৰ পত্নী জয়মতী কৌৰীক ধৰি আনিলে আৰু তেওঁক বহুত যন্ত্ৰণা দিলে বহুত টৰ্চাৰ কৰিলে আৰু সুধিলে যে গদাপানী ক'ত আছে চ' বাট কিন্তু জয়মতী কুঁৱৰীয়ে যিমান কষ্ট খালেও তেওঁ গদাপানী গদাপানি ক'ত আছে সেইটো কৈ নিদিলে আৰু পাছত লাষ্টত তেওঁক টৰ্চাৰ দি দি মাৰি পেলোৱা হ'ল ঠিক আছে লালুখোলা বৰফুকন ৱাজ এছাচিনেটেড লেটাৰ অন বাই দ্য নভেলছ লালুখলা বৰফখনক পিছত এছাচিনেট কৰা হৈছিলে নভেলছসকলে দ্য নভেলছ এট কলিয়াবৰ ডিচাইডেড টু গেট ৰিড অফ দ্য ইনকম্পিটেণ্ট ল'ৰা ৰজা এণ্ড পুট এণ্ড এইবল প্ৰিন্স অন দ্য থ্ৰোন ল'ৰা ৰজাকো এছাচিনেট কৰিছিলে এই ঘটনাটোৰ পিছত জয়মতী কৌৰীৰ বিষয়ে দুটামান খুব ইম্পৰ্টেণ্ট কুৱেশ্যন আহে সেই কুৱেশ্যন দুটা হ'ল যে জয়সাগৰ টেংক হেড বিন ডাগ বাই হোম বাই গদাপানি বাই গদাপানি সন্স রুদ্রসিংহ এট দ্য স্পট হের শি ওয়াজ টর্চার্ড জয়সাগর টেঙ্ক কোনে কনস্ট্রাক্ট কৰিছিলে এই কুয়েশনটা আহে কোনে কনস্ট্রাক্ট কৰিছিলে রুদ্রসিংহ রুদ্রসিংহ কোন আছিলে গদাপানি আর জয়মতী কৌরীর পুত্র দ্য ফার্স্ট আসামিজ ফিল্ম জয়মতী ডিরেক্টেড ইন দ্য ইয়ার নাইনটিন থার্টি ফাইভ বাই জ্যোতিপ্রসাদ আগরওয়ালা ওয়াজ বেসড অন হার লাইফ এইটো সোধে ফাৰ্ষ্ট আছামিজ ফিল্মখনৰ নাম কি আছিলে জয়মতী কোন চনত হৈছিলে নাইনটিন থাৰ্টি ফাইভ কোনে নিৰ্মাণ কৰিছিলে জ্যোতিপ্ৰসাদ আগৰৱালা ঠিক আছে মনত ৰাখিব নেক্সট ৰজা হ'ল ছুপাফা অৰ গদাধৰ সিংহ ই এচেণ্ডেড দ্য থ্ৰোন ইন দ্য ইয়েৰ ছিক্সটিন এইট্টি ওৱান এণ্ড ৰুল আপ টু ছিক্সটিন নাইণ্টি ছিক্স গদাপানী এচেণ্ডেড দ্য থ্ৰোন এণ্ড এজিউম দ্য আহোম নেম চুপাডফা এণ্ড দ্য হিন্দু নেম গদাধৰ সিংহ গদাধৰ সিংহ এষ্টাব্লিছ দ্য ৰুল অফ টুংখুঙীয়া ক্লেন অফ দ্য আহোম কিংছ ডেট ৰুল্ড দ্য আহোম কিংডম টিল দ্য ক্লাইমেটিক এণ্ড টুংখুঙিয়া ক্লেনৰ যিটো ৰাজত্ব আছিলে সেইটো আৰম্ভ কৰিলে যদিও গবৰ ৰজা ইয়াৰ আগতে ৰজা হৈছিলে কিন্তু তেওঁ খুব কম সময়ৰ বাবে ৰজা হৈছিলে মাত্ৰ তিনি সপ্তাহৰ বাবে সেইকাৰণে সেইটো ইন ৰিয়েল চেঞ্চ ধৰিব নোৱাৰি ইন ৰিয়েল চেন্স টুংখুঙীয়া ক্লেনৰ ৰাজত্ব আৰম্ভ কৰিছিলে গদাধৰ সিংহই হিজ কেপিটেল ৱাজ এট বাৰকলা চ' গদাধৰ সিংহৰ সময়ত এখন যুদ্ধ হৈছিলে সেই যুদ্ধখন হয় ইটা খলীৰ ৰণ বিটুইন আহোমছ এণ্ড দ্য মোগল মইতো কৈছোঁ যে আগতে যে লালুখোলা বৰফুকনে মোগলসকলক মাতি আনিছিলে গুৱাহাটীত So during his reign, man, during Gadarhar Hinga's reign, the Ahoms fought a war against Mughals, which is popularly known as Itahuli Run or the Battle of Itahuli in 1682. In this battle, the Ahoms pushed back Mughal control to the west of the Manas River. The main battle was fought at the garrison island on the Brahmaputra, in which the Mughal Fawzadar Mansur Khan was defeated. এন্ড দ্য রিমেনেন্ট অফ দ্য মূগল ফোর্সেস পোস্ট টু দ্য মানস রিভার মানস রিভারলে পলাই গিয়েছিল উইথ দিস উইন দ্য আহোমস রিকভার্ড কামরূপ ফ্রম দ্য মুগলস তো গদাপানি গদাধর সিংহর সময়ত আহমসলে ফাইনেলি আকো গুয়াহাটি রিকভার করেছিল ঠিক আছে হিজ রেইন ওয়াজ পপুলার ফর দ্য কনস্ট্রাকশন অফ উমানন্দ দেবালয় অন দ্য পিকক আইলেন্ড গাটি এই বুক খুব ইম্পর্টেন্ট কুয়েশন সুদি থাকে হু কনস্ট্রাক্টেড দ্য উমানন্দ মন্দির কোনে কনষ্ট্ৰাক কৰিছিলে গদাঠৰ সিংহ আৰু কি কি কনষ্ট্ৰাকশ্যন কৰিছিলে দোধৰ আলী নিয়াৰ গোলাঘাট আকা আলী এণ্ড আদাৰ ৰোড টু ষ্ট'ন ব্ৰিজেছ এণ্ড চেভাৰেল টেংকছ দ্য আৰ্লিয়েষ্ট নোন কপাৰ প্লেট ৰেকৰ্ডিং গ্ৰাণ্ডছ অফ লেণ্ড বাই আহোম কিংছ টু ব্ৰাহ্মীণছ অ' ফৰ হিন্দু টেম্পলছ ডেট ফ্ৰম হিজ ৰেইন চ' ব্ৰাহ্মণ আৰু হিন্দু মন্দিৰসকলৰ বাবে মাতিও দিছিলে গদাৰৰ সিংহ হি মেড ডিটেইল ছাৰ্ভে অৱ দ্য কাণ্ট্ৰি অ'কে তেওঁ গোটেই আহোম ৰাজ্যৰ ডিটেইল ছাৰ্ভেও কৰিছিলে ঠিক আছে দ্য ডাৰ্কেষ্ট আৱাৰ ডিউৰিং হিজ ৰেইন ৱাজ দ্য প্ৰজিকিউচন অফ দ্য প্ৰিচাৰ্ছ অফ বৈষ্ণৱা ছেক্স চ' তেওঁ বৈষ্ণৱসকলৰ যিবোৰ প্ৰিচাৰ্ছ আছিলে তেওঁলোকৰ ওপৰত এট্ৰচিটিছ কৰিছিলে ছ' তাৰপিছত এণ্ড ডিউ টু ডেট দি আহোম কিংছ কিম ইন ডাইৰেক্ট কনফ্লিক্ট উইথ বৈষ্ণৱ সত্ৰ সত্ৰসকলৰ লগত কনফ্লিক্ট হৈছিলে Tarbisat Kun Rajahol, Tarbisat Rajahol Sukrangfa in 1696 and he ruled up to 1714. The elder son of Gadapani, Sukrangfa succeeded him and ascended the throne at Ghargaon and assumed the title Rudrahinga. During his reign, he reversed his father's policy of persecution of the Vaishnava preachers subject to the condition that বৈষ্ণৱ গোঁসাইজ ফ্ৰম দেন অনৱাৰ্ডছ টু ছেট আপ দে হেডকোৱাৰ্টাৰছ এট মাজুলী বৈষ্ণৱ গোসাঁইসকলক বৈষ্ণৱ গোসাঁইসকলক মাজুলীত তেওঁ থাকিব দিলে হেডকোৱাৰ্টাৰ বনাই দিলে মাজুলীত ঠিক আছে ৰুদ্ৰসিংহ ইম্প'ৰ্টেড ফ্ৰম কোচবিহাৰ এণ্ড আৰ্টিষ্ট নেম ঘিয়নশ্যাম আণ্ডাৰ হুজ ছুপাৰভিজন ৱাজ ইৰেক্টেড নিউমাৰাছ ব্ৰিক বিল্ডিংছ এট ৰংপুৰ ৰংপুৰত তেওঁ ৰংপুৰ ক'ত আছিলে ৰংপুৰ ক্ল'জ টু শিৱসাগৰ নিয়ৰ চৰাইদেউ চৰাইদেউৰ কাষতে আছিলে ৰংপুৰ য'ত আপোনাৰ এতিয়া ৰংঘৰ আছে চ' ঘ্যানশ্যাম বোলা এজন আৰ্কিটেক্টক মাতি আনিছিলে এণ্ড খুব বহুত তাতে ভা মানে বিল্ডিং কনষ্ট্ৰাকশ্যন কৰিছিলে বাট ঘিয়ানশ্যাম ৱাজ পুট টু দেছ এট দ্য এণ্ড অফ দ্য কনষ্ট্ৰাকশ্যন এজ হি ৱাজ ফাউণ্ড উইথ এন একাউণ্ট কনটেইনিং দ্য এণ্টায়াৰ ডিটেইলছ অফ আহোম পাছত ঘ্যানশ্যামক মাৰি পেলোৱা হৈছিলে দ্য মষ্ট ষ্ট্ৰাইকিং ইভেণ্টছ ডিউৰিং হিজ ৰেইন অফ ছেভেনটিন ইভেণ্টফুল ইয়াৰ্ছ ৱেৰ দ্য ৱাৰ্ছ এগেইনষ্ট দ্য কছাৰী এণ্ড দ্য জয়ন্তীয়া কিংছ কাছাৰী আৰু জয়ন্তীয়া কিং ৰজাসকলৰ লগত যুদ্ধ হৈছিলে ঠিক আছে এপাৰ্ট ফ্ৰম ব্ৰীগ চিটি এট ৰংপুৰ হি কনষ্ট্ৰাকটেড মেচনৰি ব্ৰিজেছ অ'ভাৰ দ্য নামডং এণ্ড ডিমাও ৰিভাৰ্ছ টেংক এণ্ড টেম্পল এট জয়সাগৰ এণ্ড ৰংনাথ খাৰিকটীয়া দুবৰীয়া এণ্ড মেটেকা ৰোডছ ত' ইয়াৰে ভিতৰত চবতকৈ ইম্পৰ্টেণ্টটো হ'ল টেংক এণ্ড টেম্পল এট জয়সাগৰ কোনে বনাইছিলে মই কৈছোঁৱেই ৰুদ্ৰসিংহ হি হেড এন ইণ্টাৰনেশ্যনেল ভিজন এণ্ড দাস এমাণ্ডানিং দ্য আৰ্লিয়াৰ আইচলেশনিষ্ট পলিচি হি এষ্টাব্লিছড দ্য এন এক্সটেঞ্চিভ ট্ৰেড উইথ টিবেট এণ্ড অলছ' চেণ্ট হিছ এম্বেচাডাৰ্ছ টু ভেৰিয়াছ পাৰ্টছ অফ ইণ্ডিয়া চ' আগৰ ৰজাসকলে এটা আইচলেশ্বনিষ্ট পলিচি মানে কি বেছি ট্ৰেডিং নকৰিছিলে চ' তেনেকুৱা এটা পলিচি লৈছিলে কিন্তু ৰুদ্ৰসিংহই সেই পলিচিটো চেঞ্জ কৰিছিলে আৰু তেওঁ এক্সটেনচিভ ট্ৰেডিং কৰিছিলে উইথ টিবেট এণ্ড আদাৰ পাৰ্টছ অফ ইণ্ডিয়া হি অলছ' ड ए सार्वे अफ शिवसगर एंड नग एंड हुईज कम्प्लीटेड ड्यूरींग हिज एरेन ठीक अच्छा तो कृष्णराम भट्टाचार्य ए फेमास महंत अफ दक्ट सेट वज इन्स्टल एज हेड प्रिस्ट अफ कामाख्या टेम्पल ड्यूरींगुद्र सिंहस ऋन ৰুদ্ৰসিংহ ইজ অলছ' নৌন ফৰ বিল্ডিং এ কলিচন অফ ৰুলাৰ্ছ ইন দ্য ৰিজিয়ন এণ্ড ৰেজিং এ ভাষ্ট কম্পজিট আৰ্মি এগেইনষ্ট দ্য মোগল এম্পায়াৰ হি ডায়েড অন দ্য ইভ অফ হিজ মাৰ্চ ৱেষ্ট ফ্ৰম গুৱাহাটী ৰুদ্ৰসিংহই এটা প্লেন কৰিছিলে অসমৰ বাকী ৰাজ্যসকলক লৈ যে তেওঁলোকে মোগলসকলৰ ওপৰত আক্ৰমণ কৰিব কিন্তু সেই প্লেনটো ষ্টাৰ্ট কৰাৰ আগতেই ৰুদ্ৰসিংহৰ মৃত্যু হ'ল ইন চেভেণ্টিন ফৰ্টিন ঠিক আছে ৰুদ্ৰসিংহৰ পিছত কোন ৰজা হ'ল চুতানফা হু ৱাজ অলছ' ন'নেজ শিৱসিংহ এচেণ্ডেড দ্য থ্ৰোন ইন দ্য ইয়াৰ ছেভেণ্টিন ফৰটিন টু ছেভেনটিন ফৰ্টি ফ'ৰ ঠিক আছে ডিউৰিং শিৱসিংহ ৰেইন আণ্ডাৰ দ্য কমপ্লিট ইনফ্লুৱেঞ্চ অফ এষ্ট্ৰলজাৰ্ছ শিৱসিংহ ডিক্লেয়াৰ্ড হিজ চীফ কুইন ফুলেশ্বৰী দেৱী হু এজিউম দ্য নেম প্ৰমটেশ্বৰী টু বি দ্য বৰ ৰজা শিৱসিংহই কি কৰিলে তেওঁক কোনোবা এষ্ট্ৰলজাৰ এজনে ক'লে যে যদি শিৱসিংহৰ ৰজা হৈ থাকে তেওঁ বেছিদিন ৰাজত্ব কৰিব নোৱাৰিব এণ্ড হি মাইট ডাই ছ' শিৱসিংহই কি কৰিলে তেওঁ নিজৰ চিফ কুইন ডাঙৰ ৰাণী ফুলেশ্বৰী দেৱী তেওঁক বৰৰাজা পাতিলে ফুলেশ্বৰী দেৱী ৱাজ এন আৰ্ডেণ্ট ফলোৱাৰ অফ চাকটিজিম এণ্ড শ্বি ৱানটেড টু কনভাৰ্ট দ্য এনটায়াৰ ষ্টেট ইন টু মিনছ চাকটা ষ্টেট মানে তেওঁ চাক্তিজিম ফ'ল' কৰিছিলে আৰু সকলোকে মানে এজ এ ষ্টেট ৰিলিজিয়ান চিজিম কৰিব খুজিছিলে উইথ দিছ অবজেক্টিভ চিঅৰ্ডাৰ বৈষ্ণৱ গোসাঁই বৈষ্ণৱ গোসাঁইসকলক তেওঁ এবাৰ মাতি পূজা এভাগত ভাগ ল'ব ক'লে আৰু সেই পূজাত তেওঁ বৈষ্ণৱ গোসাঁইসকলৰ লগত এটা মানে ঘটনা হ'ল যে তেওঁ চিছ মিয়ৰ্ড ছেক্ৰিফিচিয়েল ব্লাড অন দেৰ ফ'ৰ হেডছ আৰু ডিউ টু দিছ দ'জ বৈষ্ণৱ ছেইণ্টছ ৱেৰ ফ্ৰম মুৱামৰীয়া ছেক্ট আৰু সেইকাৰণে মুৱামৰীয়াসকলৰ আৰু আহোমসকলৰ মাজত এটা কনফ্লিক্ট আৰম্ভ হ'ল আৰু সেই কনফ্লিক্টটো পাছত গৈ মুৱামৰীয়া ৰিবেলিয়নৰ ৰূপ ল'লে যাৰ বিষয়ে আমি আগত পঢ়িম ঠিক আছে ফুলেশ্বৰী ডাইড ইন ছেভেনটিন থাৰ্টি ওৱান দ্য কিং ডেন মেৰিড হাৰ ছিষ্টাৰ ডিঅ'পী এণ্ড মেধৰ বৰজা উইথ দ্য নেম আম্বিকা শি কনস্ট্রাক্টেড দ্য শিব দোল শিব টেম্পল কোনে বনাইছিলে অম্বিকায় বনাইছিলে কার সময় বনাইছিলে শিবসিংহ সময় বনাইছিলে অপশন শিবসিংহ থাকি সো আপনাদের শিবসিংহ বু কব শি ডাইড ইন সেভেন্টিন থার্টি এইট এন্ড ওয়াজ সাক্সিডেড বাই আনাডার ওয়াইফ নেইমড এনাদি হু টুক দ্য নেম সর্বেশ্বরী এন্ড অন বিকামিং বররজা সো তো অম্বিকা ঢুকার পিছন অনাদরী বররজা হল বাই জিউমিং দ্য নেম চৰ্বেশ্বৰী শিৱসিংহ ৰেইন উইটনেছ দ্য কনষ্ট্ৰাকশ্যনছ অফ ধাই আলিড টেংকছ এণ্ড টেম্প'লছ এট গৌৰীসাগৰ এণ্ড কালুগাঁও শিৱসিংহৰ সময়ত চাৰিজন ইউৰোপীয়ান আহিছিলে অসমলৈ ডেয়াৰ নেমচেৰ বিল গড উইন লিষ্টাৰ এণ্ড মিল আৰু কোনটো ইয়েৰত আহিছিলে ইন দ্য ইয়েৰ ছেভেনটিন থাৰ্টি নাইন so hibahingha Bishat kun hol hibahingha Bishat raja hol pramatta hingha in the year 1744 and he ruled up to 1751 also known as susenpha pramatta hingha second son of rudra hingha and the brother of hibahingha succeeded the latter during his reign ইন চেভেণ্টিন ফৰ্টি ফাইভ চেন্সাছ ৱাজ কণ্ডাকটেড এন এ ফ্ৰেছ ছাৰ্ভে ৱাজ মেড নিউ বিল্ডিংছ এণ্ড মেচনাৰী গেটৱেজ ৱেৰ কনষ্ট্ৰাকটেড এট ঘৰগাঁও এণ্ড দ্য ৰংঘৰ ৱাজ বিল্ট এট ৰংপুৰ চ' ৰংঘৰ কি হয় এমফি থিয়েটাৰ ফৰ এনিমেল ফাইট আছিলে ৰংঘৰ বনাইছিলে প্ৰমত্ব সিংহই ক'ত বনাইছিলে ৰংপুৰত বনাইছিলে ইম্পৰটেণ্ট হয় মনত ৰাখিব আৰু কি কি বনাইছিলে ৰুদ্ৰেশ্বৰ মন্দিৰ আৰু শুক্লেশ্বৰ মন্দিৰ কোনে বনাইছিলে প্ৰমত্ব সিংহই বনাইছিলে ক'ত বনাইছিলে গুৱাহাটীত বনাইছিলে ঠিক আছে ৰুদ্ৰসিংহন বৰজনা গোহাঁই ডাইট অফ স্মল পক্স চ' ৰুদ্ৰসিংহৰ তৃতীয় পুত্ৰ যাৰ নাম আছিলে বৰজনা গোহাঁই তেওঁ স্মল পক্সত ঢুকাইছিলে ছ' তেওঁৰ ৰজা নহ'ল ছ' প্ৰমত্ত সিংহৰ পিছত কোন ৰজা হ'ল ৰাজেশ্বৰ সিংহ ৰাজেশ্বৰ সিংহ আহোম নামটো কি আছিলে তেওঁৰ আহোম নামটো আছিলে চোৰামফা হি ৱাজ দ্য ফ'ৰ্থ ছন অফ ৰুদ্ৰসিংহ ছাক্সিডেড হিজ ব্ৰাদাৰ প্ৰমত প্ৰমত্ত সিংহ হি হেড টু প্লেচেছ মেড অ ব্ৰিক ওৱান এট ৰংপুৰ এণ্ড দ্য আদাৰ এট টাইমুং ঠিক আছে ছ' ৰাজেশ্বৰ সিংহৰ ৰজা হ'ল ইন দ্য ইয়াৰ ছেভেনটিন ফিফটি ওৱান এণ্ড হি ৰুল্ড আপ টু ছেভেনটিন ছিক্সটি নাইন হিজ ৰেইন ৱাজ ৰিমাৰ্কেবল এছ সিছ টপ দ্য এট্ৰচিটিজ অফ ডাফলাছ এণ্ড মিৰিজ ডাফলা আৰু মিৰিসকলৰ আক্ৰমণ তেওঁ ৰখাইছিলে কনষ্ট্ৰাকটেড ছেভাৰেল টেম্পলছ এণ্ড দেৱালয়াজ খুব ধাৰ্মিক আছিলে তেওঁ বহুত মন্দিৰ আৰু দেৱালয় বনাইছিলে ৰাজেশ্বৰ সিংহ আৰু এটা ঘটনা হৈছিলে তেওঁৰ সময়ত হিজ ৰেইন ৱাজ ৰিমাৰ্কেবল এজ ই ষ্টপ দ্য এট্ৰচিটিজ অফ দাফলাছ এণ্ড মিৰিজ এণ্ড অলছ' এক্সটেণ্ডেড ছাপৰ্ট টু দ্য মণিপুৰী কিং টু ফাইট এগেইনষ্ট দ্য বাৰ্মিছ ৰাজেশ্বৰ সিংহ ছেণ্ট হৰণাথ সেনাপতি ফুকন উইথ দ্য ফ'ৰ্চেছ টু এইট দ্য মণিপুৰী কিং মণিপুৰী কিঙক সহায় কৰিবলৈ ৰাজেশ্বৰ সিংহই হৰণাথ সেনাপতি ফুকনক পঠাইছিলে টু ফাইট এগেইনষ্ট দ্য বাৰ্মিছ ঠিক আছে কিন্তু সেই যুদ্ধখন নহ'ল সেইখন আমি লটাকাটা ৰন বুলিও কওঁ কিয় নহ'ল ডিউৰিং দ্য ৱে' দে হেড টু ক্ৰছ থ্ৰু ডেন্স ফৰেষ্ট এণ্ড দ্য ট্ৰুপ ছফাৰ্ড গ্ৰেট হাৰ্ডশ্বিপ লেক অফ ফুড এণ্ড মেনি ডাই ফ্ৰম নাগা ট্ৰাইবমেন্স ৰেড এণ্ড স্নেক বাইট দ্য কিং অৰ্ডাৰ ডেম টু ৰিটাৰ্ণ বেক দিছ আনচাক্সেছফুল এক্সপেৰিছন কেম টু বি নোন এজ লটা কাটা ৰণ ঠিক আছে ৰংঘৰ কালে কাৰেংঘৰ ৰংঘৰৰ কথাটো মই ক'লোঁ কাৰেংঘৰ আৰু তলাতল ঘৰৰ বিষয়ে অলপ মই কওঁ কাৰেংঘৰ এণ্ড তলাতল ঘৰ ইজ দ্য লাৰ্জেষ্ট মনুমেণ্ট অফ দ্য আহোম কিংডম ৰংপুৰ ওৱান অফ দ্য ফৰ্মাৰ কেপিটেলছ অফ দ্য আহোম কিংডম ৱাজ ফাউণ্ডেড বাই ৰুদ্ৰসিংহ ইম্পৰ্টেণ্ট কুৱেশ্যন হু ফাউণ্ডেড ৰংপুৰ ৰুদ্ৰসিংহ হি ডেন কনষ্ট্ৰাকটেড এ পেলেছ ইন দ্য চিটি ফ্ৰম উড এণ্ড ছচ আদাৰ লোকেলি এভেইলেবল মেটেৰিয়েলছ লেটাৰ হিজ ছাকচেছৰ ৰাজেশ্বৰ সিংহ এডেড ছাম ম'ৰ ষ্ট'ৰিজ টু দ্য পেলেছ মেকিং ইট এ চেভেন ষ্ট'ৰিজ বিল্ডিং দ্য আপাৰ ফ'ৰ ষ্ট'ৰিজ আৰ নোন এছ কাৰেংঘৰ হোৱাইল দ্য থ্ৰী আণ্ডাৰগ্ৰাউণ্ড ফ্ল'ৰছ আৰ কালেক্টিভলি কল্ড তলাতল ঘৰ ইন শিৱসাগৰ কোনে বনাইছিলে ৰাজেশ্বৰ সিংহই বনাইছিলে ঠিক আছে ডিউৰিং হিজ ৰেইন হিজ বৰবৰুৱা কীৰ্তিচন্দ্ৰ ঘান্দেলা ৱাজ ভাৰ্চুৱেলি ৰুলিং দ্য ষ্টেট কীৰ্তিচন্দ্ৰ বৰবৰুৱা ৱাজ একচুৱেলি ৰুলিং দ্য ষ্টেট সেইটো সময়ত ঠিক আছে তাৰপাছত কোন ৰজা হ'ল তাৰপাছত ৰজা হ'ল ছুনিয়া হু অলছ' টুক দ্য নেম অফ লক্ষ্মী সিংহ লক্ষ্মী সিংহৰ নাম লৈছিলে ছুনিয়া লক্ষ্মী সিংহ দ্য য়াংগেষ্ট ছান অৱ ৰুদ্ৰ সিংহ ৱাজ অলৰেডি ফিফটি ফাইভ ইয়াৰ্ছ অফ এজ ৱেন হি বিকেম কিং ছ' হিজ বৰবৰুৱা কীৰ্তি চন্দ্ৰ বৰবৰুৱা হু হেড বিন ইনষ্ট্ৰুমেণ্টেল ইন মেকিং হিম এ কিং ৱাজ গিভেন দ্য চাৰ্জ টু মেনেজ দ্য ষ্টেট এফেয়াৰ্ছ ডিউৰিং হিজ ৰেইন হি ফেছ দ্য মামৰীয়া ৰিবেলিয়ন ছ' লক্ষ্মী সিঙৰ সময়ত ফাৰ্ষ্ট মোৱামৰীয়া ৰিবেলিয়ন হৈছিলে ইন দ্য ইয়াৰ চেভেনটিন ছিক্সটি নাইন এতিয়া আমি অলপ মোৱামৰীয়া ৰিবেলিয়নৰ বিষয়ে পঢ়িম মামৰীয়া ৰিবেলিয়ন কি আছিলে আৰু কেনেকৈ হ'ল আমি অলপ ব্ৰিফলি চাম ঠিক আছে দা মোৱামৰীয়া ৰিবেলিয়ন হুইচ হেপেন ইন দ্য ইয়াৰ চেভেণ্টিন ছিক্সটি নাইন এণ্ড লাষ্টেড আপ টু এইটিন হাণ্ড্ৰেড ফাইভ ডেট ইজ থাৰ্টি ছিক্স লং ইয়াৰ্ছ ৱাজ দ্য এইটিন চেঞ্চুৰী আপৰাইজিং ইন দ্য আহোম কিংডম দেট বিগেন এজ এ পাৱাৰ ষ্ট্ৰাগল বিটুইন মুৱামৰিয়াজ হু এৰ মোষ্টলি মটক্স এণ্ড ফলোৱাৰছ অফ দ্য মোৱামৰীয়া সত্ৰ এণ্ড দ্য আহোম কিংছ মোৱামৰীয়া সত্ৰসকলৰ ফলৱাৰ আৰু আহোম ৰজাসকলৰ মাজত যিটো চিভিল ৱাৰ হৈছিলে সেইটোকেই মামৰীয়া ৰিভল্ট বুলি কয় মোৱামৰীয়া ৰিভল্ট বা মোৱামৰীয়া ৰিবেলিয়ন বুলি কয় দিছ ৰিবেলিয়ন চিভিয়াৰলি উইকেন দ্য আহোম কিংডম এণ্ড ট'টেলী ডেষ্ট্ৰয়ড ইটছ ইকনমি এণ্ড নিয়াৰলি হাফ অফ দ্য পপুলেশ্যন পেৰিষ্ট এট দ্য এণ্ড অফ দিছ ৰিভল্ট খুব ভয়ানক আছিলে এই ৰিবেলিয়নটো দিছ ৰিবেলিয়ন বিকেম দ্য কজ অফ দ্য ডাউনফল ওৱান অফ দ্য কজেজ অফ দ্য ডাউনফল অফ দ্য আহোম কিংডম দ্য ইকনমি ৱাজ ট'টেলি ডিষ্ট্ৰইড মানে এবাউট হাফ অফ দ্য পপুলেশ্যন আধা জনসংখ্যা এই ৰিবেলিয়নটোত নাইকিয়া হৈ গৈছিলে আইডাৰ গুচি গৈছিলে নহ'লে মাৰা গৈছিলে দিছ ৰিবেলিয়ন অলছ' এণ্ডেড দ্য পাইক চিষ্টেম পাইক চিষ্টেম কি আছিলে পাইক চিষ্টেম আহোমসকলৰ এটা চিষ্টেম আছিলে য'ত নেকি এভৰি এবল্ড বডিড পাৰ্চন হু ইজ নট ফ্ৰম এ নবেল ফেমিলি হেড টু ছাৰ্ভ হিজ কাণ্ট্ৰি ৱেন ৰিকুৱায়াৰ্ড ইন ৰিটাৰ্ণ ফৰ এ পিছ অফ লেণ্ড হুৱেৰ হি কেন কাল্টিভেট এণ্ড আৰ্ণ হিজ লিভিং ঠিক আছে চ' সেই পাইক চিষ্টেমটো এণ্ড হৈছিলে ক্ৰিয়েচন অফ এ ষ্টেণ্ডিং আৰ্মি অফ ম'ষ্টলি হিন্দুস্তানী চেপইজ ৰিপ্লেছ দ্য আহোম পাইক পেষ্ট মিলিটাৰী ফ'ৰ্চ দ্য আহোম কিংডম লষ্ট কণ্ট্ৰল অফ দ্য কেপিটেল টু টাইমছ ডিউৰিং দিছ ৰিবেলিয়ন দ্য আহোম কিং ফেইল টু ৰিটেক দ্য এণ্টায়াৰ কিংডম এন বেংমাৰা বিকেম নৌন এজ মটক ৰাজ্য চ' এট দ্য এণ্ড অফ দিছ ৰিবেলিয়ন আহোম ৰজাসকল খুব উইক হৈ গৈছিলে খুব কমজোৰ হৈ গৈছিলে আৰু আহোম ৰাজ্যৰ এটা অংশ গুচি গৈছিলে মোৱামৰীয়াসকলৰ তাত বেংমাৰা যিটো প্ৰেজেণ্টেড তিনিচুকীয়া এৰিয়াটো হয় সেইটো গুচি গৈছিলে আৰু ডেট এৰিয়া বিকেম নৌন এজ মটক ৰাজ্য চ' এতিয়া আমি অকণমান চাওঁ যে এই ৰিবেলিয়নটো হ'ল কিয় হোৱাট ৱাজ দ্য ৰিজন বিহাইণ্ড দিছ ৰিবেলিয়ন দে আৰ টু ৰিজনচ এক্সুৱেলি ওৱান ৱাজ ছ'চিয়' ইকনমিক এণ্ড দ্য আদাৰ ৰিলিজিয়াছ এইটো আহি থাকে মোয়ামা রিবেলিয়নের বিষয়ে আহি থাকে আপোনালোকে ভালকৈ চাব ভালকে ইয়াতে জাষ্ট জাস্ট কৈ গৈছোঁ দুটা ৰিজন আছিলে সশিও ইকোনমিক এণ্ড ৰিলিজিয়াছ মনত ৰাখিব সশিয়ো ইকোনমিক কি আছিলে দ্য রিবলিয়ন মেইনলি ওয়াজ প্ৰাইমাৰিলি এমং দ্য মোৱামৰীয়া পাইক্স এগেইনষ্ট দ্য আহোম কিংডম পাইকসকল আৰু আহোম ৰজাসকলৰ মাজত আছিলে মেইনলি দ্য মোৱামৰীয়া জুৱেৰ দ্য ফলোয়ার্স অফ মোৱামৰীয়া চত্ৰ এণ্ড দ্য ৰাইজিং পপুলাৰিটি অফ মোৱামৰীয়া চত্ৰ হেড শ্বিফণ্ড অফ দ্য পাৱাৰ অফ হিন্দু শক্তি ছেক্ট হুইচ ছাপৰ্টেড দ্য আহোম কিংডম চ' মোৱামৰীয়া সত্ৰ খুব পপুলাৰ হৈছিলে সেইটো সময়ত আৰু অৰ্থডক্স হিন্দু চেক্টসকল হুইচ ছাপৰ্টেড দ্য আহোম কিংছ তেওঁলোকৰ এগেইনষ্টত থিয় হৈছিলে দ্য চত্ৰজ প্ৰভাইডেড ৰিফিউজ ফৰ দ'জ চিকিং টু এস্কেপ দ্য পাইক চিষ্টেম এণ্ড দাচ দ্য ৰাইজ অফ দ্য চট্ৰজ ৱাজ ওৱান অফ দ্য মেজৰ ৰিজনছ ফৰ দ্য লিকেজ অফ মেন পাৱাৰ ফ্ৰম দ্য পাইক চিষ্টেম অন হুইচ দ্য আহোম ষ্টেট ৱাজ বেষ্ট চ' আহোম ষ্টেটখন পাইক চিষ্টেমৰ ওপৰতেই গঠিত হৈছিলে ডেট ৱাজ দ্য বেজ অফ দ্য ষ্টেট চ' সেই পাইকসকলে সত্ৰত মানে সোমাব ধৰিলে আৰু সত্ৰত সোমালে তেওঁলোক পাইক চিষ্টেমত মানে পাইক হৈ নাথাকে আৰু চ' দ্য লিকেজ অফ মেন পাৱাৰ হেপেন এট এ ৰেপিড গ্ৰ'থ উইচ এলাৰ্ম দ্য আহোম কিংডম ঠিক আছে আৰু দিছ ৱাজ ওৱান অফ দ্য ৰিজন হোৱাই দ্য আহোম কিংডম এণ্ড দ্য চট্ৰাছ মহামৰীয়া ছাট্ৰছ কেম টু ডাইৰেক্ট কনফ্লিক্ট এইটো কি হয় ছ'চিয়' ইকনমিক ৰিজন হয় ইয়াৰে আৰু এটা চাইড আছিলে ডেট ৱাজ দ্য ৰিলিজিয়াছ কজ এতিয়া মই কৈছিলোঁ এইটো দি ষ্টাৰ্টেড ডিউৰিং দ্য ৰেইন অফ শিৱসিংহ শিৱসিংহৰ সময়ত বৰ ৰজা কোন আছিলে ফুলেশ্বৰী আছিলে ছ' ফুলেশ্বৰী যিটো ইনচাল্ট কৰিছিলে মামৰীয়া ছেইণ্টসকলৰ ওপৰত বৈষ্ণৱ ছেইণ্টসকলৰ ওপৰত সেইটো মোৱামৰীয়াসকলে পাহৰা নাছিলে ছ' এপাৰ্ট ফ্ৰম ডেট দ্য এট্ৰচিটিজ কমিটেড বাই চাম ফেমাছ কিংছ এণ্ড অলছ' বাই কীৰ্তিচন্দ্ৰ বৰবৰুৱা ৱাজ দ্য মেজৰ কজেছ অফ দ্য ৰিভল্ট কীৰ্তিচন্দ্ৰ বৰবৰুৱাই যিবোৰ অত্যাচাৰ কৰিছিলে সেইবোৰো এই ৰিবেলিয়নটো ষ্টাৰ্ট কৰিছিলে আৰু সেই অত্যাচাৰবিলাকৰ কাৰণে মেনি অফ দ্য ৰিলিজিয়াছ লিডাৰ্ছ অফ দ্য মোৱামৰীয়া ছেক্ট হেড টু ফ্লিড দ্য ষ্টেট ৰাজ্যৰ পৰা পলাই গৈছিলে কিন্তু একদম লাষ্ট যিটো মানে ইমিডিয়েট কজ যিটোৱে ট্ৰিগাৰ কৰিলে এই ৰিভল্ভটো সেইটো কি আছিলে বাট হোৱাট ট্ৰিগাৰ্ড দ্য ৰিভল্ট ৱাজ দ্য এট্ৰচিটিজ কমিটেড বাই কীৰ্তি চন্দ্ৰ বৰবৰুৱা অন ৰাগ নেওগ এণ্ড নাহৰসুৰা ৰাঘ নেওগ আৰু নাহৰসুৰা বুলি দুজন ব্যক্তি আছিলে তেওঁলোকে হাতী মানে যিটো ইয়েৰ্লি যিটো এটা আহোম ৰজাসকলক যিটো ট্ৰিবিউট দিয়ে সেইটো দিবলৈ আহিছিলে ছ' সেইটো দিবলৈ আহোঁতে তেওঁলোকৰ মাজত কিবা অলপ কনফ্লিক্ট হ'ল আৰু কীৰ্তিচন্দ্ৰ বৰবৰুৱাই খুব বেয়াকৈ মানে পিটিলে সিহঁত দুজনক চ' সেইটো ডেট ৱাজ দ্য ফাইনেল ব্ল' আৰু তাৰপিছতেই ইন ছেভেনটিন ছিক্সটি নাইন দ্য মোৱা মৰিয়া ৰিভল ষ্টাৰ্টেড ঠিক আছে মোৱামৰীয়া ৰিভল্ট ষ্টাৰ্ট হৈছিলে লক্ষ্মীসিংহৰ দিনত এন এন ডে ডিউৰিং দ্য ৰেইন অফ স্বৰ্গদেউ কমলেশ্বৰ সিংহ ইট কণ্টিনিউড আপ টু থাৰ্টি ছিক্স ইয়াৰ্চ থাৰ্টি ছিক্স ইয়াৰ্চ চলিছিলে ফাৰ্ষ্ট ৰিবেলিয়ন কেতিয়া হৈছিলে ইন ছেভেণ্টিন ছিক্সটি নাইন দ্য মোৱামৰিয়াছ অকুপায়াৰ ৰংপুৰ এজ এ মেজৰ অফ এচাৰ্টিং দেয়াৰ ইণ্ডিপেণ্ডেঞ্চ বাই ৰিভল্টিং এগেইনষ্ট দ্য আহোমছ দ্য মোৱামৰিয়াছ কেপচাৰ্ড লক্ষ্মীসিংহ এণ্ড মাৰ্ডাৰ্ড কীৰ্তিচন্দ্ৰ বৰবৰুৱা কীৰ্তিচন্দ্ৰ বৰবৰুৱাক মাৰি পেলাইছিলে লক্ষ্মীসিংহক ধৰি লৈছিলে দ্য মামৰিয়েজ ডেন প্লেচ ডেয়াৰ নমিনী ৰমাকান্ত অ'ন দ্য থ্ৰোন এজ হিজ ৰেইন ৱাজ ঠিক আছে ৰমাকান্তক ৰমাকান্ত বোলা ব্যক্তিজনক ৰাজ বাট দ্য ৰিবেলছ ইন এক্সপেৰিয়েঞ্চ ইন ষ্টেট ক্ৰাফ্ট ফেইল টু আছাৰ ইন দ্য নিউ অৰ্ডাৰ ইনষ্টিট দে বিগেন ইমিডেটিং দ্য আনপুলাৰ প্ৰেক্টাইছেছ অফ দেৰ Earlier leaders Raghneu seized the wives and daughters of many nobles and kept them in his harem. Some of the rebel officers took on the airs of the old nobility. Many rebels were dissatisfied, and led by Govinda Gaubura, left the capital and raised Sangunmuri. Taking advantage of this, some of the old nobility king, uh, some of the old nobility killed Ragh. অন এপ্ৰিল ফৰ্টিনথ ছেভেণ্টিন চেভেণ্টি উইথ দ্য হেল্প অফ কুৰাংগ নয়নী এণ্ড আহোম কুইন ফ্ৰম মণিপুৰ এণ্ড ৰিটুক দ্য কেপিটেল কি হ'ল তেওঁলোকে ৰাজগদ দি মানে কেপচাৰটো কৰি ল'লে কেপিটেল কিন্তু তেওঁলোকে দেশ শাসন কৰিব নাজানিছিলে চ' তেওঁলোকে কি কৰিব ধৰিলে তেওঁলোকে বেয়া কামবোৰত লিপ্ত হ'ল তেওঁলোকে নভেলচসকলৰ ৱাইফছ ডটাৰবোৰক লৈ গ'ল তাৰপৰা একেই কৰিব ধৰিলে আকৌ এট্ৰচিটিছ চলাব ধৰিলে মানুহবোৰৰ ওপৰত ছ' উইথ দ্য হেল্প অফ কোৰাংগ নয়নী লেটাৰ অন লক্ষ্মীসিংহ বেক দ্য কেপিটেল ৰাগনেৱক মাৰিলে আৰু কেপিটেলটো ল'লে ঠিক আছে লক্ষ্মী সিংহ ৱাজ ইনষ্টল্ড এগেইন এজ দ্য কিং আৰু সেইটো আপোনাৰ আছিলে ফাৰ্ষ্ট ৰিবেলিয়ন ফাৰ্ষ্ট ফেজ আছিলে সেইটো ছেকেণ্ড ফেজ কেতিয়া ষ্টাৰ্ট হ'ল ছেকেণ্ড ফেজ ষ্টাৰ্ট হ'ল ইন ছেভেণ্টিন এইটি টু ৱেন এ গ্ৰুপ অফ আৰ্মলছ এটেক ৰংপুৰ এণ্ড ঘৰগাঁও দ্য ৰেবলছ ৱেৰ ৰিপলচড এণ্ড এ জেনেৰেল মেছেকাৰ অফ মৰান্স ফ'ল' ডেট কণ্টিনিউড ফৰ এ মান্থ এণ্ড এ হাফ দ্য মোৱামৰীয়া ছাডেনলি এটেক দ্য আহোম কেপিটেল এটেক কৰি পেলাই এনফৰ্ছ গৌৰীনাথ সিংহ তেতিয়া গৌৰীনাথ সিংহ ৰজা আছিলে ঠিক আছে ছেকেণ্ড ফেজৰ সময়ত গৌৰীনাথ সিংহৰ ৰজা আছিলে চুহীদ পাংফা হি ৱাজ এন ইনকম্পিটেণ্ট কিং এণ্ড মষ্ট ব্লাড থাৰ্ছি কিং ইন দ্য হিষ্ট্ৰি অফ আহোম ডাইনেষ্টি ঠিক আছে So during the reign of Gorinat Hingha, the Muhammads revolted for the second time. In 1782, the Muhammur suddenly attacked the home capital at khargao and one night and forced Gorina Hingha to flee to Rangpur. From Rangpur under the command of Khansam Sam At the death of Barbarva, his son Pur Purnananda Barbaruha became the Buraguhai. Purnananda Buraguhai Hole.

Gaurinath Hingha continued his atrocities which led to the third rebellion by the Moamorias in 1786. Gorinat Hingha tried to suppress this with the help of small kingdoms like Rani, Luki, Beltola etc. but failed and thus forced to flee to Guwahati, Guwahati Palai Gol. Poor Buraguhai fought with great courage and tried to save Rangpur. ইন দ্য এণ্ড হাও এভাৰ হি ৱাজ ফ'ৰ্ছ টু শ্বিফ্ট দ্য কেপিটেল টু যোৰহাট ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন যোৰহাটলৈ কেপিটেলটো শ্বিফ্ট কৰা হৈছিলে এণ্ড যোৰহাট ৱাজ দ্য লাষ্ট কেপিটেল অফ আহোম কিংডম ফাৰ্ষ্ট কেপিটেল কি আছিলে চৰাইদেউ লাষ্ট কেপিটেল যোৰহাট চৰাইদেউ ফাৰ্ষ্ট কেপিটেল লাষ্ট কেপিটেল যোৰহাট মনত ৰাখিব এট দিছ টাইম দ্য লেণ্ডেড এৰিষ্ট'ক্ৰেছি অল্ছ' ট্ৰাইড টু টেক এডভানটেজ অফ দ্য চিটুৱেশ্যন এণ্ড গৌৰীনাথ সিংহ প্লিডেড ফৰ হেল্প ফ্ৰম দ্য ব্ৰিটিছ টু আউট দ্য মুৱামৰিয়াছ দিছ মাৰ্ক দ্য এণ্ট্ৰি ফৰ দ্য এডভেণ্ট অফ দ্য ব্ৰিটিছ আৰু গৌৰীনাথ সিংহ গুৱাহাটী পলাই গৈ ক'ত পালে গৈ পালে ব্ৰিটিছসকলৰ ওচৰত ব্ৰিটিছসকলক প্লি কৰিলে টু কাম এণ্ড চেভ দ্য কেপিটেল ফ্ৰম দ্য মুৱামৰিয়া দ্য ব্ৰিটিছ দ' ইনিচিয়েলি ৰিজেকটেড দ্য প্ৰপজেল বাট লেটাৰ অন দে একচেপ্টেড কাৰণ ব্ৰিটিছসকলেও জানিছিলে এবাউট দ্য ভাষ্ট নেচাৰেল ৰিচ'ৰ্চেছ অফ আছাম চ' দ্য মেটাৰ ৱাজ ৰিফাৰ্ড টু লৰ্ড কৰ্ণৱালিছ এণ্ড একৰ্ডিংলি ইন ছেভেণ্টিন নাইণ্টি টু কেপটেইন থমাছ ৱেলছ অফ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী কেম টু দ্য এইড উইথ ফাইভ হাণ্ড্ৰেড ফিফটি ৱেল ট্ৰেইণ্ড এণ্ড ৱেল আৰ্মুপছ হি অকুপাইড গুৱাহাটী অ'ন নৱেম্বৰ ছেভেণ্টিন নাইণ্টি টু উইডাউট এনি ৰেজিষ্টেঞ্চ এণ্ড অন এইটিনথ মাৰ্চ ছেভেণ্টিন নাইণ্টি ফ'ৰ ৰিষ্ট'ৰ্ড ৰংপুৰ টু গৌৰীনাথ সিংহ গৌৰীনাথ সিংহক ৰংপুৰ ঘূৰাই দিলে কোনে ঘূৰাই দিলে কেপ্টেইন থমাছ ৱেলছ এণ্ড কেপ্টেইন ৱেলছ ৰিটাৰ্ণ টু বেংগল অন মে' টুৱেণ্টি ফাইভ নাইণ্টিন চৰি চেভেণ্টিন নাইণ্টি ফ'ৰ ছেভেণ্টিন নাইণ্টি ফ'ৰত থমাছ ৱেলছ গুচি গ'ল হাও এভাৰ ন' চুনাৰ হেড দ্য ব্ৰিটিছ ৰিকল দেয়াৰ ট্ৰুপ্ছ ফ্ৰম ৰংপুৰ দেন ডিট গৌৰীনাথ সিংহ ৰিষ্টৰটেড টু চিভিয়াৰলি প্ৰজিকিউটিং দ্য ৰিবেলচ গৌৰীনাথ সিংহই আকৌ সেই একেবোৰেই কৰিলে এট্ৰচিটি চলালে বাট দ্য ৰিবেলচ টুক অ'ভাৰ ৰংপুৰ ৱান্স এগেইন এণ্ড গৌৰীনাথ সিংহ ডাইড ইন ছেভেণ্টিন নাইণ্টি ফাইভ গৌৰীনাথ সিংহ ছেভেণ্টিন নাইণ্টি ফাইভত ঢুকালে তাৰপিছত গৌৰীনাথ সিংহৰ পিছত কোন ৰজা হ'ল চুলিং ফা অৰ কমলেশ্বৰ সিংহ ইন দ্য ইয়াৰ ছেভেণ্টিন নাইণ্টি ফাইভ এণ্ড হি ৰুল্ড আপ টু এইটিন হাণ্ড্ৰেড টেন হিজ ৰেইন উইটনেছ দ্য ৰেষ্টৰেশ্যন অফ আহোম ৰোল ছেভেণ্টিন নাইণ্টি ফাইভত ঢুকালে তাৰপিছত কি হ'ল পূৰ্ণানন্দ বুঢ়াগোহাঁই বিকেম দ্য ভাৰ্চুৱেল লিডাৰ অফ দ্য আহোমছ এণ্ড প্লেইড এন ইম্পৰ্টেণ্ট ৰোল ইন ডিলিং উইথ দ্য মোৱামৰিয়া ছিন্স দ্য মৰাণ ট্ৰাইব ৱাজ দ্য ম'ষ্ট পাৱাৰফুল এমং দ্য মোৱামৰিয়াছ হি এণ্টাৰ্ড ইন টু এন এগ্ৰীমেণ্ট উইথ দিয়াৰ লিডাৰ সৰ্বানন্দ সিংহ সৰ্বানন্দ সিংহ তেওঁৰ লিডাৰ আছিলে মৰাণসকলৰ আৰু তেওঁলোকৰ লগত এটা এগ্ৰিমেণ্ট কৰিলে একৰ্ডিং টু দিছ পেক্ট চাইণ্ড ইন এইটিন হাণ্ড্ৰেড ফাইভ দ্য মোৱামৰিয়াছ চি ডেড এ টেৰিটৰী কল্ড দ্য মটক কিংডম উইথ বেংমৰা প্ৰেজেণ্টেড ইন চুকিয়া এজ দ্য কেপিটেল ইট বিকেম এ নিউ কিংডম হুইচ এগ্ৰীড টু পে' এন এনুৱেল ট্ৰিবিউট টু দ্য আহোমছ চ' ইন এইটিন জিৰ' ফাইভ ফাইনেলি ৰিভলটো এণ্ড হ'ল আৰু এটা এগ্ৰীমেণ্ট হ'ল আৰু সেই এগ্ৰিমেণ্টটোত বেংমাৰা অঞ্চলটো মোৱামৰীয়াসকলক দিয়া হ'ল ঠিক আছে দ্য চিভিল ৱাৰ এমং দ্য আহোমছ লাষ্ট এণ্ড দ্য মামৰীয়াছ লাষ্টেড থ্ৰী লং ডেকেটছ এণ্ড লেফট

সুলিংফা সুলিংফার সময় ডন্ডুয়া ড্রোহ হয়েছিল ডন্ডুয়া ড্রো কি আসলে হিজ রেই সাফার্ড সিরিয়াস রাইজিং ফ্রম কামরূপ হ্যান টু ব্রাদার্স নেম হরদত্ত এন্ড বীর নাম দুটা মন রাখব হরদত্ত এন্ড বীর উইথ দ্য সিক্রেট এইড অফ দ্য রাজার্স অফ কোচ বিহার এন্ড বিজনি হু হোপড থ্রু ডেম টু রিকভার কামরূপ ফর ওয়ান অফ দেয়ার রেস raised a band of hindustani kosari and punjabi refugees and declared them themselves independent as a result of the revolt which was also known as Dondwa dro the whole of the north camro fell into their hands they were nicknamed dumdumias the rebellion was surpassed suppressed with the help of the kings of beltola and dimoria Th কোনে ছাপ্ৰেছ কৰিছিলে উইথ দ্য হেল্প অফ দ্য কিংছ অফ বেলতলা এণ্ড ডিমৰিয়া দা ফ্লাছ টু দ্য ইষ্ট চিংপোচ খামটিজ এণ্ড দ্য মৰাঞ্চ ইন এণ্ড এৰাউণ্ড হদিয়া ডিক্লেয়াৰ দেয়াৰ ইণ্ডিপেণ্ডেন্স উইচ ৱাৰ লেটাৰ ছাপ্ৰেছ বাই পূৰ্ণানন্দ বুঢ়াগোহাঁই পূৰ্ণানন্দ বুঢ়াগোহাঁই ছাপ্ৰেছ কৰিছিলে লেটাৰ ৰিভল্ভখিনি ইন এইটিন হাণ্ড্ৰেড টেন Due to the epidemic of smallpox, Kamalasur got infected and eventually succumbed to death. During his reign the power of the mamurias were broken, order was restored and the people largely became prosperous and all credit goes to Purnananda Boraguhai, who ruled for an illustrious thirty two years. So main পার্সন বিহাইন্ড দ্য থ্রোন কুন আসে পূর্ণানন্দ বুড়াগোহাই গোটেখিনি আসে ঠিক আছে তারপর কোন রজা হল চন্দ্রকান্ত সিংহ চন্দ্রকান্ত সিংহ অলসো এ শুডিং ফা ইন এইটিন হান্ড্রেড টেন টু এইটিন হান্ড্রেড এইটিন চন্দ্রকান্ত সিংহ ব্রাদার অফ কমলেশ্বর সিংহ ওয়াজ নমিটে নমিনেটেড বাই বুড়াগোহাই পূর্ণানন্দ বুড়াগোহাই টু এসেন্ড দ্য থ্রোন দ্য স্টে টু ওয়াজ এগেন ইন দ্য হেন্ডস অফ বুড়াগোহাই দ্য বৰফুকন ডিউৰিং দ্য কিংছ ৰেইন প্ৰপ'জ টু ফ'ল' দ্য মডেল অফ কোচ বিহাৰ বাই বিকামিং এ ট্ৰিবুটাৰী ষ্টেট টু দ্য ব্ৰিটিছ হুইচ কুড প্ৰিভেণ্ট এনি ইণ্টাৰ্নেল ডাইচেনচনছ হাও এভাৰ দ্য বুঢ়াগোহাঁই আফটাৰ ডিছকাছিং উইত দ্য নবেলছ ৰিজেক্টেড দিছ আইডিয়া বুঢ়াগোহাঁইয়ে এই আইডিয়াটো নাকচ কৰিলে মিনহাইল দ্য আৰ্লিয়াৰ বৰফুকন ডাইড এণ্ড বডন চন্দ্ৰ বৰফুকন ৱাজ চুজ এন এড এজ হেজ ছাকচেছৰ ত' বডন চন্দ্ৰ বৰফুকন ছাকচেছৰ হ'ল আগৰ বৰফুকনজন ঢুকালে এতিয়া কি হ'ল দ্য কনফ্লিক্ট বিটুইন পূৰ্ণানন্দ বুঢ়াগোহাঁই এণ্ড বদন চন্দ্ৰ বৰফুকন হুইচ আল্টিমেটলি লেড টু দ্য ইনভেছন বাই দ্য বাৰ্মেছ কেনেকৈ হ'ল আমি এতিয়া অলপ সেইটো বিষয়ে পঢ়িম বদন চন্দ্ৰ বৰফুকন ডিছলাইক দ্য ৰাইজ অফ পূৰ্ণানন্দ বুঢ়াগোহাঁই এণ্ড ডি আৰ ফ'ৰ কনছপায়াৰ টু মাৰ্ডাৰ পূৰ্ণানন্দ বুঢ়াগোহাঁই অল এলং চাইড চতৰাম এ চাইল্ডহুড ফ্ৰেণ্ড অফ চন্দ্ৰকান্ত হু ৰ'জ টু বিকাম দ্য কিংছ ভেৰী পাৱাৰফুল এইট দিছ কনস্পিৰেচি ৱাজ লাৰ্ণ বাই পূৰ্ণানন্দ বুঢ়াগোহাঁই হু ছাকচেছফুলি ৱাজ এইবল টু ছেপাৰেট চতৰাম ফ্ৰম দ্য কিং এণ্ড অলছ' চেণ্ট মাহেশ্বৰ পৰ্বতীয়া ফুকন টু কেপচাৰ বদন চন্দ্ৰ বৰফুকন হাও এভাৰ চিন্স বদন চন্দ্ৰ বৰফুকনছ ডটৰ ৱাজ দ্য ডটৰ ইন ল অফ পূৰ্ণানন্দ বুঢ়াগোহাঁই বদন চন্দ্ৰ বৰফুকনৰ পুত্ৰী পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ মানে ডটৰ ইন ল আছিলে বোৱাৰী আছিলে সেইকাৰণে তেওঁ আগতেই কৈ দিলে বদন চন্দ্ৰ বৰফখনক এণ্ড তেওঁ গম পাই গ'ল পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ প্লেন এণ্ড বদন চন্দ্ৰ বৰফখন লাৰ্ণ দিছ এজ এ ৱাৰ্ণিং ফ্ৰম হিজ ডটৰ এণ্ড ছাবচিকুৱেণ্টলি ফ্লেড এৱে' টু বাৰ্মা এণ্ড শ্বট দ্য বাৰ্মিছ কিংছ হেল্প এণ্ড দাস পেভিং দ্য ৱে' ফৰ দ্য বাৰ্মিছ ইনভেজন তেওঁ গৈ ক'ত পালে তেওঁ গৈ পালে বাৰ্মা বাৰ্মা ৰজাৰ ছ' মই আকৌ গোটেইখিনি এবাৰ জল্ডি জল্দি ৰিপিট কৰি দিছোঁ কি হ'ল এতিয়ালৈকে ঘটনাক্ৰমটো কেনেকুৱা কি হৈ আহিছিলে ইন দ্য লেটাৰ পাৰ্ট অফ দ্য এইটিন চেঞ্চুৰী দ মামৰীয়া ৰিবেলিয়ন ইন আপাৰ আছাম চিভিয়াৰলি উইকেন দ্য আহোম কিংডম ডিউ টু দ্য লছ অফ লাইফ এণ্ড প্ৰপাৰ্টি মোৱাৰ মোৱামৰীয়াৰ ৰিবেলিয়ন হ'ল আহোম কিংডম খুব কমজোৰ হৈ গ'ল প্ৰাইম মিনিষ্টাৰ পূৰ্ণানন্দ বুঢ়াগোঁহাই ট্ৰাইড হিজ বেষ্ট টু ৰি এষ্টাব্লিছ আহোম ৰুল অভাৰ দ্য ৰিজন উইথ গ্ৰেট ইফৰ্টছ হি ফাইনেলি ছাপ্ৰেছ অল দ্য ৰিবেলিয়নছ এণ্ড ফৰ্মেলী এষ্টাব্লিছ দ্য ৰয়েল অথ'ৰিটি অভাৰ দ্য কিংডম ৰয়েল অথৰিটি ফাইনেলি কিংডমৰ ওপৰত হ'ল ফৰ স্মুথ ফংশনিং অফ দা এডমিষ্ট্ৰেশ্যন অ'ৰ টু কনচলিডেট হিজ পাৱাৰ হি এপইণ্টেড অল হিজ ৰিলেটিভছ ইন দ্য হাই প'ষ্ট অফ দ আহোম কিংডম বনন চন্দ্ৰ বৰফুকন গৱৰ্নৰ অফ গুৱাহাটী ৱাজ এংশিয়ছ অফ দ গ্ৰ'য়িং পাৱাৰ অফ পূৰ্ণানন্দ বুঢ়াগোহাঁই এট ফৰ্ষ্ট হি ট্ৰাইড টু ডেভেলপ ফ্ৰেণ্ডশ্বিপ ৱীথ পূৰ্ণানন্দ বুঢ়াগোহাঁই পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ সৈতে তেওঁ বন্ধুত্ব কৰিব খুজিছিলে সেইকাৰণে তেওঁ কি কৰিলে সি গেভাৱে হিজ ডটৰ পিজৌ গাভৰু নামটো মনত ৰাখিব পিজৌ গাভৰু টু পূৰ্ণানন্দ চন ইউৰেকানাথ ঢেকীয়াল ফুকন পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ পুত্ৰ ইউৰেকা নাথ ঢেকীয়াল ফুকনৰ সৈতে তেওঁৰ জীয়ৰী পিজৌ গাভৰুৰ বিবাহ পাতিলে বাট দিছ মুভ বেক ফায়াৰ্ড হোৱেন পূৰ্ণানন্দ বুঢ়াগোহাঁই এক্সপ্ৰেছ হিজ ডিছপ্লেচৰ এণ্ড ছাছপেক্টেড বদন চন্দ্ৰ বৰফুকন অফ মিছ ইউজিং হিজ অফিচ এংগাৰ্ড বাই দ্য বিহেভিয়াৰ অফ পূৰ্ণানন্দ বুঢ়াগোহাঁই বদন চন্দ্ৰ বৰফুকন এনকাৰেজড কনস্পিৰেটৰ্ছ ইন দ্য কেপিটেল যোৰহাট এণ্ড দ্য এইম ৱাজ টু এছাচিনেট পূৰ্ণানন্দ বুঢ়াগোহাঁই পূৰ্ণানন্দ বুঢ়াগোহাঁইক এছাচিনেট কৰিবলৈ কনস্পায়াৰ কৰিলে প্লেন বনালে কোনে বনালে বদন চন্দ্ৰ বৰফুকন দ্য কনস্পাৰেচি ফেইল্ড এণ্ড দ্য কনসপিৰেটৰছ পুৱেৰ পানিচড হাউ এভাৰ দ্য এলেজ লিংক অফ বদন চন্দ্ৰ বৰফুকন উইথ দ্য কনস্পিৰেটৰছ ৱাজ ৰিভিল্ড মিন হোৱাল দ্য পিপল অফ ৱেষ্টাৰ্ণ আছাম কমপ্লেইন টু বুঢ়াগোহাঁই এবাউট দ এট্ৰচিটিছ কমিটেড বাই বদন চন্দ্ৰ বৰফুকন বদন চন্দ্ৰ বৰফুকনে খুব জুল খুব এট্ৰচিটিছ চলাইছিলে বৰফুকন ফাইনেলি ফাইনেলি ইন এইটিন হাণ্ড্ৰেড ফিফটিন পূৰ্ণানন্দ বুঢ়া বুঢ়াগোহাঁই চেণ্ট এ ডেপুটেশ্যন উইথ অৰ্ডাৰছ টু এৰেষ্ট বদন চন্দ্ৰ বৰফুকন বদন চন্দ্ৰ বৰফুকনক এৰেষ্ট কৰিব পঠিয়ালে এটা ডেপুটেশ্যন এণ্ড ব্ৰিং হিম টু দ্য কেপিটেল যোৰহাট ফৰ জাষ্টিছ পিজ' গাভৰো পিজ' গাভৰু কোন আছিলে শিৱসে ডটাৰ ইন ল অফ পূৰ্ণানন্দ বুঢ়াগোহাঁই বোৱাৰী আছিলে পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ হু ৱাজ অলছো দ্য ডটাৰ অফ বদন চন্দ্ৰ বৰফুকন চেণ্ড এণ্ড আৰ্লি মেছেজ টু হাৰ ফাদাৰ ৱাৰ্ণিং হিম অফ দ্য ইম্পেডিং ডেইনজাৰ ৱাৰ্ণ বাই হিজ ডটাৰ বদন চন্দ্ৰ বৰফুকন এস্কেপ টু বেংগল হুইচ ৱাজ আণ্ডাৰ দ্য ব্ৰিটিছ ৰুল বেংগললৈ গুচি গৈছিলে তেওঁ বুঢ়াগোহাঁইজ মেন কট হিম এট চিলামাৰী ইন বেংগল বাট হি এগেইন এস্কেপ উইথ দ্য হেল্প অফ লোকেল থানেডাৰ হি ৱেণ্ট টু কেলকাতা এণ্ড ভিজিটেড দ্য গভৰ্ণৰ জেনেৰেল লৰ্ড হেষ্টিং লৰ্ড হেষ্টিঙৰ ওচৰত গৈ পালে উইথ এ প্লি ফৰ হেল্প টু আউষ্ট পূৰ্ণানন্দ বুঢ়াগোহাঁই দ্য গৱৰ্ণৰ জেনেৰেল ডিক্লাইণ্ড হিজ প্লি ষ্টেটিং দেয়াৰ পলিচি অফ নন ইণ্টাৰফেৰেঞ্চ ইন দ্য ইণ্টাৰনেল মেটাৰ অফ আনাডাৰ কিংডম নাহু বুলি ক'লে ব্ৰিটিছসকলে এৰাউণ্ড ডেট টাইম বদন চন্দ্ৰ বৰফুকন মেট দ্য এনভয় অফ বাৰ্মিছ কিং ব বডৌ পায়া হু ৱাজ অন এ ভিজিট টু কেলকাতা বাৰ্মিছ কিঙৰ এনভয়ক লগ পালে ক'ত লগ পালে ৱেষ্ট বেংগল কেলকাত লগ পালে দ্য এনভয় আফ্টাৰ হিয়াৰিং হিজ প্লে টু ঘিম টু বাৰ্মা এণ্ড ফিক্সড এন এপইণ্টমেণ্ট উইথ বডৌ পায়া বডৌ পায়াৰ লগত এপইণ্টমেণ্ট ফিক্স কৰি দিলে ঠিক আছে ফাৰ্ষ্ট বাৰ্মিছ ইনভেশ্যনৰ বিষয়ে এতিয়া আমি অলপ চাম ইন এইটিন চিক্সটিন হুৱেন বদন চন্দ্ৰ বৰফুকন ইন এইটিন ছিক্সটিন এইট ওঠৰশ ষোল্ল চনত বদন চন্দ্ৰ বৰফুকন কেম টু দ্য ক'ৰ্ট অফ বাৰ্মিছ কিং বড পায়া এণ্ড শ্বট হেল্প টু ডিফিট হিজ পলিটিকেল লাইভ ৰাইভেল পূৰ্ণানন্দ বুঢ়াগোহাঁই দ্য বাৰ্মিছ মনাৰ্ক চেণ্ট এণ্ড এক্সপিডিশ্যন আণ্ডাৰ এ জেনেৰেল উইথ বদন চন্দ্ৰ বৰফুকন হুইচ এণ্টাৰ আছাম ইন জানুৱাৰী এইটিন চেভেণ্টিন ওঠৰশ সোতৰ ওঠৰশ সোতৰ মনত আশীবাদী ডেটটো দ্য ফাৰ্ষ্ট বেটেল টু প্লেচ অন টুৱেণ্টি চেভেন মাৰ্চ এইটিন চেভেণ্টিন এট ঘিলাধাৰী ফাৰ্ষ্ট বাৰ্মিছ ইনভেশ্যন এইটিন চেভেণ্টিন দ্য বেটেল কণ্টিনিউ ফৰ এ উইক হুৱেৰ ইন পূৰ্ণানন্দ বুঢ়াগোহাঁই ডাই ডিউ টু নেচাৰেল কজেছ পূৰ্ণানন্দ বুঢ়াগোহাঁই মৃত্যুবৰণ কৰিলে যুদ্ধৰ মাজত দিছ একৰ্ডিং টু ক্ৰনিকেলছ লেট টু দ্য ডিভিজন ইন দ্য ৰেংক্স অফ আহোম নবেলিটি এণ্ড ডিউ টু লেক অফ ৰে এনফৰ্চমেণ্ট আহোম আৰ্মি চাৰেণ্ডাৰ আহোম আৰ্মি ছাৰেণ্ডাৰ কৰিলে ৰুচিনাথ কোন আছিলে ৰুচিনাথ হি ৱাজ দ্য চন অফ পূৰ্ণানন্দ বুঢ়াগোহাঁই বিকেম দ্য বুঢ়াগোহাঁই এণ্ড আজ দ্য কিং টু ইভাকুৱেট হু ৰিফিউজড দিছ লেট টু ৰুচিনাথ ছাছপেক্ট ডেড চন্দ্ৰকান্ত সিংহ সেইটো সময়ত চন্দ্ৰকান্ত সিংহৰ ৰজা আছিলে চন্দ্ৰকান্ত সিংহ ৱাজ ইন এলায়েন্স উইথ দ্য বাৰ্মিজ তেওঁ সন্দেহ কৰিলে এণ্ড লেভ ফৰ গুৱাহাটী উইদাউট দ্য কিং ৱেন দ্য বাৰ্মিছ আৰ্মি এডভান্স টুৱাৰ্ড দ্য আহোম কেপিটেল এট যোৰহাট দ্য কিং চন্দ্ৰকান্ত সিংহ ষ্টেট বিহাইণ্ড ৰিচিভ বদন চন্দ্ৰ বৰফুকন এণ্ড মেড হিম দ্য মন্ত্ৰী ফুকন চ' দুইজন মিলা আছিলে বদন চন্দ্র বরফুকনক মন্ত্রী ফুকন বনালে দ্য বার্মিজ আর্মি ওয়াজ পেইড ওয়ান লাখ রুপিজ এন্ড দ্য কমান্ডার্স হার গিভেন সুইটেবল প্রেজেন্স হেমো আইডেও হেমো আইডেও এ ডটর অফ এন আহোম প্রিন্স ওয়াজ সেন্ট টু দ্য কিং অফ বার্মা উইথ ফিফটি এলিফেন্টস এন্ড ডৌরি দ্য বার্মিজ আর্মি লিফট আসাম ইন এপ্রিল এইটিন সেভেন্টিন সুন আফটার বডন চন্দ্র বরফুকন ওয়াজ এসাচিনেটেড বডন চন্দ্র বরফুকনক এসাচিনেট করা হয়েছিল উঠারশো সতেরো সনতল গুছি গিয়েছিলেন ঠিক আছে আফটাৰ অল দিছ ৰুচিনাথ মাৰ্চ এগেইনষ্ট চন্দ্ৰকান্ত সিংহ এণ্ড মেড পুৰন্দৰ সিংহ দ্য কিং পুৰন্দৰ সিংহ ৰজা হ'ল ইন এইট্টিন এইট্টিন ছেকেণ্ড বাৰ্মিজ ইনভেচন কেনেকৈ হৈছিলে লাৰ্নিং এবাউট দ্য এণ্টায়াৰ ইনচিডেণ্ট লেট বদন চন্দ্ৰ বৰফুকনছ ফ্ৰেণ্ড ফ্লেট টু বাৰ্মা আকৌ বাৰ্মালৈ গ'ল এণ্ড ইনফৰ্ম দ্য কিং হু ইমিডিয়েটলি ডিছপেজ এ ফ'ৰ্চ আণ্ডাৰ এ জেনেৰেল নেম আলামিংগী হু ৰিচ আছাম ইন ফেব্ৰুৱাৰী এইটিন নাইনটিন দিছ ৱাজ দ্য ছেকেণ্ড বাৰ্মিজ ইনভেচন দ্যোমছ ৱাৰ ডিফিটেড এণ্ড পুৰন্দৰ সিংহ ফ্লেড এৱে ফ্ৰম যোৰহাট টু গুৱাহাটী চন্দ্ৰকান্ত সিংহ হু ৱাজ দি প'ষ্ট অফ ইছ কিংশ্বিপ ৱান্স এগেইন জইন দ্য বাৰ্মিছ এণ্ড ডেৰ ফ'ৰ ৱাজ ফৰমেলি ৰেইন ষ্টেটেড এণ্ড দেৰ ফ'ৰ ফৰ্মেলী দ্য বাৰ্মিছ টু হোল্ড অফ আহোম ষ্টেট আকৌ চন্দ্ৰকান্ত সিংহ ৰজা হ'ল ফ্ৰম এইটিন নাইনটিন টু এইটিন টুৱেণ্টি ওৱান কিন্তু কিছুমান ক্ৰনিকেলছে কয় তেওঁ এইটিন টুৱেণ্টি ফ'ৰলৈকে ৰাজত্ব কৰিছিলে চন্দ্ৰকান্ত সিংহ ৱাজ দ্য নমিনেল ৰুলাৰ এণ্ড দ্য ৰিয়েল অথৰিটি ৱেৰ দ্য বাৰ্মিজ কমাণ্ডাৰ্ছ এজ দে ট্ৰাইড টু হান ডাউন পুৰন্ধৰ সিংহ হি ফ্লেট টু ৰংপুৰ এণ্ড শ্বট ব্ৰিটিছ হেল্প বাট দ্য ব্ৰিটিছ ৰিফিউজ হিম এজ দে ডি নট ৱান টু ইণ্টাৰফিয়াৰ ইন দ্য ইণ্টাৰনেল এফেয়াৰ্ছ অফ দ্য ফৰেইন ষ্টেটছ ব্ৰিটিছসকলে নাহো বুলি ক'লে নাকচ কৰিলে ইনভিটেশ্যন টু দ্য থাৰ্ড বাৰ্মিজ ইনভেশ্যনৰ বিষয়ে আমি অলপ চাওঁ থাৰ্ড বাৰ্মিজ ইনভেশ্যন কেতিয়া হৈছিলে ইন এইটিন হাণ্ড্ৰেড নাইণ্টিন দ্য কিং অফ বাৰ্মা ডিচাইডেড টু এনেক্স আছাম হি একৰ্ডিংলি চেণ্ট মিংগি মহা তিলৱা নামটো ইম্পৰ্টেণ্ট মনত ৰাখিব মিংগি মহা টিলৱা টু আছাম ইন ফেব্ৰুৱাৰী এইটিন টুৱেণ্টি ওৱান হু কিল দ্য নাম্বাৰ অফ আহোম অফিচিয়েলছ এণ্ড ইনষ্টল হিজ প্ৰিন্স পুণ্যধাৰ অ যোগেশ্বৰ সিংহ যোগেশ্বৰ সিংহক ইনষ্টল কৰিছিলে ইন দ্য ইয়াৰ এইট্টিন টুৱেণ্টি ওৱান এজ দ্য কিং দিছ ৱাজ দ্য থাৰ্ড বাৰ্মিছ ইনভেশ্যন ব'ট পুৰন্দৰ সিংহ এণ্ড চন্দ্ৰকান্ত সিংহ ইন ডেয়াৰ অ'ন ৱেজ ছেপাৰেটলি ফট এগেইনষ্ট দ্য বাৰ্মিজ বাট উইদাউট এনি ছাকচেছ চ' এইটো আছিলে বাৰ্মিজ ইনভেচন বাৰ্মিজ ইনভেচনক আমি আৰু এটা দিন আৰু এটা নামেদি জানো সেইটো হ'ল মানৰ দিন লোকেলি আমি কওঁ মানৰ দিন দ্য বাৰ্মিজ পিৰিয়ড কমনলি কল মানৰ ডিন ৱাজ হাইলি ব্ৰুটেল এণ্ড দেয়াৰ ইনক্ৰিজড ডেপ্লৰেবল কণ্ডিশ্যনছ অফ দ্য পিপল ডিউ টু দ্য বার্মিজ বার্মিজেস আনবিয়েবল অপাৰেশ্যনছ অন দ্য পিপল খুব অত্যাচাৰ চলাইছিলে খুব ভয়ানক আৰু খুব বেয়া দিন আছিলে সেইটো মানৰ দিন বুলি কয় এয়া ব্ৰিটিছসকল কেনেকৈ আহিলে এই গোটেই ইনসিডেন্ট ব্ৰিটিছসকল কেনেকৈ আহিলে ঠিক আছে ডিউৰিং দিছ টাইম দ্য ব্ৰিটিছ ৰিলেশ্যনশ্বিপ উইথ বার্মিজ বিকেম চাৱাৰ দ্য ব্ৰিটিছ লুটেড হাবরাঘাট এৰিয়া অফ ৰংপুৰ এণ্ড অল্সো এন্টার ডিন টু ব্রিটিশ অকুপাইড গোৱালপাৰা বাৰ্মিজসকল হাব্ৰাঘাট এৰিয়াত সোমালে আৰু গোৱালপাৰাত সোমালে ইন এইটিন টুৱেণ্টি থ্ৰী দ্য বাৰ্মিজ অকুপাইড দ্য চাহপুৰী আইলেণ্ড ইন চিটাগং ফ্ৰণ্টিয়াৰ এট দ্য চেম টাইম দে ডিমাণ্ডেড গম্ভীৰ সিং দ্য কিং অফ মণিপুৰ টু এক্সপেল ফ্ৰম হিজ কিংডম গোবিন্দ চন্দ্ৰ দ্য কিং অফ কাছাৰ দ্য বাৰ্মিজ এট দিছ মোমেণ্ট থ্ৰী টেন ব'থ দ্য চিকিউৰিটি এণ্ড দ্য কমাৰ্চিয়েল ইণ্টাৰেষ্ট অফ দা ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড দেয়াৰ ফ'ৰ Forced the British to give up their policy of non interference in the internal affairs of the state. Aru Hebabe, British Hakal Ahile, who was the civil commander of British headwoman David Scott, the civil commissioner of Rangpur, and the British agent of North East to the Governor General, wrote reports on the entire incident to the British East India Company. Under the leadership of Lieutenant

এপ্ৰিল এইট্টিন টুৱেণ্টি ফাইভ মিংগী মহাবাণ্ডোলা ডাইড এন বাই এইটিন টুৱেণ্টি ছিক্স দ্য বাৰ্মিছ কুড নট মেট দ্য ব্ৰিটিছ দে ৱেৰ ইভেঞ্চুৱেলি ডিফিটেড বাৰ্মিছসকলক কোনে সৰুৱালে ব্ৰিটিছসকলে সৰুৱালে কেতিয়া সৰুৱালে ইন দ্য ইয়াৰ এইট্টিন টুৱেণ্টি ছিক্স দ্য ৰিজাল্ট অফ ৱিচ ৱাজ চাইন ইন এ ইন দ্য ফৰ্ম অফ এ ট্ৰিটি পপুলাৰলি ন'ন এজ দ্য ট্ৰিটি অফ য়ান্দাবু সেইটোকে কয় ট্ৰিটি অফ য়ান্দাবু কেতিয়া চাইন কৰা হৈছিলে টুৱেণ্টি ফ'ৰ ফেব্ৰুৱাৰী এইটিন টুৱেণ্টি ছিক্স প্ৰভিজন অফ দ্য ট্ৰিটি কি আছিলে আমি অকণমান চাই লওঁ দ্য পাৰ্মানেণ্ট ৰিলেশ্যনশ্বিপ অফ পিচ এণ্ড ফ্ৰেণ্ডশ্বিপ ৱ বি মেইনটেইন বিটুইন দ্য ব্ৰিটিছ এণ্ড দ্য বাৰ্মিছ আছাম মণিপুৰ এণ্ড আৰাকান এৰিয়াজ ৱেন হাৰণ্ডাৰ দ্য কণ্ট্ৰ'ল অফ ইষ্ট ইণ্ডিয়া কোম্পানী এণ্ড দ্য কোম্পানী অলছ' আস্ক দ্য কিং অফ আভা টু ষ্টপ দ্য বিহেভিয়াৰ হি হেজ শ্ব'ন টু দ্য কছাৰী এণ্ড দ্য জয়ন্তীয়া কিংডম ঠিক আছে দ্য বাৰ্মিজ ৰুলাৰ এগ্ৰিড টু পে' ৰুপিজ ওৱান মিলিয়ন পাউণ্ডছ টু দ্য ইষ্ট ইণ্ডিয়া কোম্পানী এজ ৱাৰ ইন ডেমনিটি ৰিপ্ৰেজেণ্টেটিভছ অফ ইষ্ট ইণ্ডিয়া কোম্পানী ৱেৰ এলাউড টু ষ্টেচন এণ্ড বাৰ্মিজ কেপিটেল আভা আভা আছিলে বাৰ্মিজসকলৰ কেপিটেল চ' এয়াই আছিলে ত্ৰিটি অফ য়ান ডাবু পাছত ইন দ্য ইয়াৰ এইটিন থাৰ্টি থ্ৰী ব্ৰিটিছসকলে ৰিয়েলাইজ কৰিলে যে তেওঁলোকে ৰুল কৰিলে দেৰ ৱাজ এ ৰাইজ ইন টেনচন এণ্ড কনফ্লিক্ট উইথ দ্য লোকেল পিপল ব্ৰিটিছসকলৰ শাসনক লৈ লোকেল মানুহবোৰৰ মাজত এটা টেনশ্যনৰ সৃষ্টি হৈছিলে আৰু সেইবাবে তেওঁলোকে ৰিয়েলাইজ কৰিলে যে এজন লোকেল লিডাৰক নমিনেল কিং হিচাপে নিয়ুক্ত কৰিব দুজনে অপচন আছিলে পুৰন্ধৰ সিংহ আৰু চন্দ্ৰকান্ত সিংহ দে ডিচাইডেড টু গ' উইথ পুৰন্দৰ সিংহ ইন এইটিন থাৰ্টি থ্ৰী এণ্ড হি ৰুল আপ টু এইটিন থাৰ্টি এইট এজ দ্য নমিনেল কিং হি ৱাজ দ্য লাষ্ট কিং অফ দ্য আহোম কিংডম বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সোধে হু ৱাজ দ্য লাষ্ট আহোম কিং পুৰন্ধৰ সিংহ ইন এপ্ৰিল এইট্টিন থাৰ্টি থ্ৰী পুৰন্দৰ সিংহ ৱাজ এপইণ্টেড এজ এ প্ৰটেক্টেড প্ৰিন্স ইন চাৰ্জ অফ আপাৰ আছাম এক্সক্লুডিং শদিয়া এণ্ড মটক ৰিজিয়ন অন এষ্টিপুলেটেড ট্ৰিবিউট অফ ফিফটি থাউজেণ্ড ৰুপিচ লেটাৰ ইন এইটিন থাৰ্টি এইট ফাইণ্ডিং হিম ইনকম্পিটেণ্ট এণ্ড ডিফল্টাৰ ইন পে'মেণ্টছ অফ ৰেভিনিউ দ্য ব্ৰিটিছ ফৰ্মেলি এনেক্স হিছ কিংডম পুটিং এট এণ্ড টু ছিক্স হাণ্ড্ৰেড ইয়াৰ্ছ ৰেইন অফ দ্য আহোম ডাইনেষ্টি আৰু এনেকৈ চাউলুং চুকাফা দিনৰ পৰা ফ্ৰম টুৱেলভ হাণ্ড্ৰেড টুৱেণ্টি এইট ইন এইটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্স উইথ পুৰন্দৰ সিংহ দ্য গ্লৰিয়াছ ৰুল অফ আহোম ডাইনেচটি অফ ছিক্স হাণ্ড্ৰেড ইয়াৰ্ছ কেম টু এন এণ্ড এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আগন্তুক ভিডিঅ'ত মই আৰু এনেকুৱা টপিকত ভিডিঅ' দি থাকিম আপোনালোকে চাই থাকিব ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত আৰু ছাবস্ক্ৰাইব কৰিব চেনেলটো কাৰণ এনেকুৱা ভিডিঅ'জ আগলৈও আহি থাকিব ছ' টেক কেয়াৰ বাই বাই